নমস্কাৰ মই অতুল ভূঞা আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্ট বাক আজিৰ দিনটো তাৎপৰ্যপূৰ্ণ এই মুহূৰ্তত আকাশত আমি চন্দ্ৰক পূৰ্বৰ তুলনাত বহু ডাঙৰ ওপৰত দেখিছোঁ আৰু আজিৰ দিনটো চন্দ্ৰগ্ৰহণ যদিও আজি চন্দ্ৰক আমি নতুন ৰূপত দেখিছোঁ সাধাৰণতে চন্দ্ৰক আমি যিটো আকাৰত দেখোঁ তাতকৈ 14% অধিক আকাৰত দেখিছোঁ আৰু ইয়াৰ উজ্জ্বলতা দেখা চন্দ্ৰতকৈ আজি 30% বেছি বৃদ্ধি পাইছে আমি এই সমগ্ৰ বিষয়বস্তু আপোনালোকক দেখুৱাম লগতে আমি কথা পাতিবলৈ চেষ্টা কৰিম যে আজি যে চন্দ্ৰগ্ৰহণ হ'ব সেই কথা বৈজ্ঞানিকে যেনেকৈ কৈছিল জ্যোতিষশাস্ত্ৰই তাহানিয়ে কৈছিল যে জ্যোতিষশাস্ত্ৰই বহু কথা কয় হিন্দু ধৰ্মৰ বহু নিয়ম আছে হিন্দু ধৰ্মৰ মতে কোৱা হয় অমুক কৰিব লাগে তমুক কৰিব নালাগে অমুক কৰিব লাগে কোৱাটো বেয়া তমুক কৰাটো ভাল এনেবোৰ মুহূৰ্তত প্ৰশ্ন হৈছে হিন্দুত্ব আচলতে এটা ধৰ্ম নে হিন্দুত্ব এক বিজ্ঞান হয় প্ৰশ্ন হয় হিন্দুত্ব ধৰ্ম নে বিজ্ঞান যে হিন্দুত্ব এনেধৰণৰ কিছু তথ্য দিয়ে যিবোৰ তথ্য বিজ্ঞানসন্মতভাৱেও সত্য প্ৰমাণিত হয় যেনে আজি চন্দ্ৰগ্ৰহণ হ'ব এই কথা বিজ্ঞান জ্যোতিষশাস্ত্ৰে এবছৰ আগতেই কৈছিল আমি যদি পঞ্জিকা চাওঁ পঞ্জিকাত সেই কথা উল্লেখ আছিল একেটা কথা এতিয়া এষ্ট্ৰলজিৰ বক্তব্যক লৈ আমি স্বাভাৱিকতে প্ৰশ্ন হৈছে যে এই সমগ্ৰ বিষয়বস্তুটো আচলতে বিজ্ঞানসন্মত নেকি আমি এইবাৰ দৰ্শকক পোনে পোনে দেখুৱাব বিচাৰিছোঁ আমাৰ ষ্টুডিঅ'ৰ ওপৰৰ পৰা আমাৰ কেমেৰামেনে আজিৰ তাৰিখত চন্দ্ৰক ধৰিবলৈ চেষ্টা কৰিছে এইটো চন্দ্ৰৰ ৰূপ চাওক আমি লাইভ টেলিকাষ্ট দেখুৱাইছোঁ পোনে পোনে আপোনালোকে দেখিছে এয়া কোনো আমাৰ গুৱাহাটীৰ দৃশ্য গুৱাহাটীৰ ডি ৱাই 365ৰ ষ্টুডিঅ'ৰ ওপৰৰ পৰা আমি চন্দ্ৰটোক বন্দী কৰিবলৈ চেষ্টা কৰিছোঁ আৰু দেখা গৈছে চন্দ্ৰৰ এয়া ৰূপ আজি সূৰ্যখন আৰু চন্দ্ৰ আজি কৈছিলে পূৰ্বৰ তুলনাত 30% উজ্জ্বল দেখা যাব আৰু কিছু সময়ৰ পিছত হয়তো চন্দ্ৰটো আৰু ভালকৈ দেখা পাম বা কমাত চন্দ্ৰটো হ্ৰাস হৈ যাব আৰু এই সময়ছোৱা আছে নিশা 9 বজাৰ আগে আগে চন্দ্ৰগ্ৰহণ সম্পূৰ্ণ হ'ব আজি সন্ধিয়া 6 বজাৰ পৰা দেখা গৈছিল এই ডি ৱাই 365ৰ ষ্টুডিঅ'ৰ ওপৰৰ পৰা আমি যেতিয়া ডি ৱাই 365ৰ ষ্টুডিঅ'ৰ ওপৰৰ পৰা আমাৰ কেমেৰামেনে বন্দী কৰিছিল এই দৃশ্য কেমেৰা পাৰ্চনে বন্দী কৰিছিল চন্দ্ৰটোক আমি পোনে পোনে থৈ দিছিলোঁ চাওক এই নতুন দৃশ্য আপুনি যদি ঘৰত আছে আপুনি অনুগ্ৰহ কৰি ঘৰৰ বাহিৰলৈ গৈ আকাশলৈ চাব পাৰে বা টেলিভিশ্যনত আমি দৰ্শকসকলক এই সমগ্ৰ অনুষ্ঠানটোৰ মাজত চন্দ্ৰৰ এই ৰূপ আমি বাৰে বাৰে দেখুৱাই থাকিবলৈ চেষ্টা চলাম যে প্ৰতিটো মুহূৰ্তৰ দৃশ্য দেখুৱাই থাকিব চেষ্টা চলাম আপোনালোকে ঘৰৰ খিৰিকীৰে বাহিৰৰ এই দৃশ্য চাব পাৰে চন্দ্ৰৰ কি ৰূপ এই নতুন ৰূপ দেখিছে প্ৰায় 100 বছৰৰ পিছত এনেধৰণৰ দৃশ্য দেখা যায় আজি চন্দ্ৰগ্ৰহণৰ তাৎপৰ্যপূৰ্ণ ঘটনা 2018 এইটো প্ৰথমটো চন্দ্ৰগ্ৰহণ বোধ হয় প্ৰথমটো চন্দ্ৰগ্ৰহণ কেৱল আমি চন্দ্ৰগ্ৰহণৰ ওপৰতে কথা নাপাতোঁ আমি আজি এই অনুষ্ঠানৰ কথা পাতিম হিন্দুত্বৰ বিভিন্ন কথাৰ বিষয়ে যে আচলতে হিন্দুত্ব এক বিজ্ঞান নে ধৰ্ম এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত কথা পাতিবলৈ আমাৰ ষ্টুডিঅ'ত এজন অতিথি আহি উপস্থিত হৈছে তেখেত হৈছে জ্যোতিষতত্ত্ব খগেশ্বৰ গোস্বামী খগেশ্বৰ গোস্বামী ডাঙৰীয়া বহুত বহুত ধন্যবাদ বৰ্তমান চন্দ্ৰগ্ৰহণ চলি দেখি আছে আমি এটা উইণ্ডত আমি টেলিভিশ্যন এটা উইণ্ডত আমাৰ ডি ৱাই 365ৰ ষ্টুডিঅ'ৰ ওপৰৰ পৰা চন্দ্ৰক দেখুৱাবলৈ চেষ্টা কৰিম চন্দ্ৰৰ যিটো ৰূপ আমি আশা কৰিম যে সেই দৃশ্য দেখুৱাম লগত আমাৰ লগত খগেশ্বৰ গোস্বামী ডাঙৰীয়া আছে যে চন্দ্ৰগ্ৰহণ এতিয়া চলি আছে চন্দ্ৰগ্ৰহণৰ তাৎপৰ্য কি গোস্বামী ডাঙৰীয়া অলপ বুজাই ক'ব নেকি একজেক্টলি মানে আমাৰ জ্যোতিষ শাস্ত্ৰ মতে আমি যেতিয়া পঞ্জিকা উলিয়াওঁ তেতিয়াই কেতিয়া কেতিয়া কোনটো কোনটো মাহত কি সময়ত চন্দ্ৰগ্ৰহণ হ'ব কেতিয়া মাঘী পূৰ্ণিমা হ'ব এই গোটেইখিনি আজি এবছৰ আগতেই আমাৰ পঞ্জিকা ওলাওঁতে এইখিনি বস্তু গণনা হয় আৰু ৰাইজক অ'পেনলি আমি চাৰ্কুলেশ্যনটো কৰি দিওঁ তো ছায়েন্সৰ আজি অগ্ৰগতি হৈছে বা কিছুমান ক্ষেত্ৰত আমাতকৰি ছায়েন্স বেছিও আগবাঢ়িছে কিন্তু কথা হৈছে কি আজিৰ যিটো চন্দ্ৰগ্ৰহণ এই গ্ৰহণটোৰ লগত আমাৰ জ্যোতিষশাস্ত্ৰৰো এটা ৰিলেশ্যন আছে এইটো হৈছে যে আজি মাঘী পূৰ্ণিমা আপোনালোকে ভৱিষ্যতেও চাব যে মাঘী পূৰ্ণিমাৰ দিনা জন্তু জেনেৰেলি ডাঙৰ হয় আৰু আজিৰ যিখিনি সূৰ্যগ্ৰহণৰ চন্দ্ৰগ্ৰহণৰ যিখিনি আপোনাৰ সময় আছিলে সেই সময়টো আমাৰ জ্যোতিষশাস্ত্ৰ যোৱা বছৰৰ গণনা মতেই আৰম্ভ হৈছিল গধূলি 5:18 পৰা আৰু গ্ৰহণ শেষ হ'ব আজি এতিয়া 8:40 কিন্তু বিজ্ঞানে যিটো কৈছে সেই বিজ্ঞানৰ লগত আপোনালোকৰ হিন্দু শাস্ত্ৰৰ নিয়ম মিলিছে মিলিছে পূৰা মিলিছে কাৰণ কিয় কাৰণে আমাৰ ট'টেল গ্ৰহণৰ আমি কেলকুলেশ্যনটো কৰিছিলোঁ 3:24 যিটো আমাৰ এষ্ট্ৰনমি এষ্ট্ৰফিজিক্সৰ এইটো মানে একচেপ্ট কৰিছে এতিয়া কথা হৈছেগৈ জ্যোতিষশাস্ত্ৰৰ
গণনার লগত আমার কিছুমান এনেকুয়া কিছুমান আৰু ফার্ডার কিছুমান এনালাইসিস জ্যোতিষ শাস্ত্রত হয় যেটু মডার্ন সায়েন্সে আজির ডেটত ধরক মানি লওয়া নাই বা তেখেতকলে যুক্তি নাই বুলিও কয়। কিন্তু আমার এতিয়া কেনেকুয়া যে আমার কয় যে চন্দ্রগ্রহণ সূর্যগ্রহণ এইবিলাকত তারমানে সূর্য চন্দ্র আর পৃথিবী এনেকুয়া একটা ডাইরেকশনত যায় যেটার কারণে এটা হয় চন্দ্র নহলে পৃথিবী বা সূর্য কোনোবা একটা অন্ধকারের ফালে গুছি যায়, যিখিনির কারণে মেইনলি সূর্যগ্রহণের ক্ষেত্রত যেটা সূর্যগ্রহণ হয় তেতিয়া সেই অল্প সময়ের কারণে যেটু সূর্য না থাকে সেই না থাকার কারণে বায়ুমণ্ডলত কিছুমান নতুন নতুন ব্যাকটেরিয়া ফর্ম হয়। এটা মই খুঁজব বিচারিম যে এই নিয়ম কয় যে আমি সুরের পর শিখে আছো, এটা পরম্পরা। মই এটা আপনাদের হয়তো হিন্দুত্ব বিজ্ঞান বলে কব, আমি ধর্ম বলে ভাবি আসলো যে চন্দ্রগ্রহণ সূর্যগ্রহণের পিছত খাব নালাগে, খাওয়াটো নিষেধ। এই কথাটো কিমান সত্য? এটা আমার চন্দ্রগ্রহণের সময়ত কিবা খাওয়াটো অসুবিধা নাকি? যে খাওয়াটো কি এটা বিজ্ঞানসম্মত ভিত্তি আছে না এটা পরম্পরা অনুসরি চলি আছে? না, এটা কথাটো একজেক্টলি এনেকুৱা যে যেতিয়া মেইনলি সূর্যগ্রহণের প্রভাবটা বেশি থাকে কিন্তু চন্দ্রগ্রহণের প্রভাবটা কম। জেনারেলি গ্রহণ হয়ে যাওয়ার পিছত যেহেতুকে বায়ুমণ্ডলটা দূষিত হওয়া বলে ধরা হয় সেই কারণে গা ধুব লাগে। সেই কারণে আজি এটা আপনি এই অনুষ্ঠানের জড়িয়ে দর্শক সকলক আপনি কিবা আহ্বান জানাব বিচারিব? চন্দ্রগ্রহণ 8:40 যাওয়ার পিছত মানুষ গা ধুলে ভাল, আর আগর যেখানে পুরনি রন্ধা বস্তু গাখির হোক পানি হোক বা এনেকা খাওয়া বস্তুবিলা পারা পরিশ্রমত সেকেন্ড টাইম ব্যবহার করব। অর্থাৎ রাতির যেটা আহার, রাতির আহার যে সকল দর্শকে গ্রহণ করব বিচারিছে বা প্রস্তুত এতিয়া খাদ্যখিনি বনোৱাটো উচিত নহয় এটা কব বিচারিছে? এক্স্যাক্টলি এক্স্যাক্টলি। কেতিয়া তেওঁলোকে 8:40 পিছত? 8:40 পিছত গতি জ্যোতিষ রত্ন খগেশ্বর গোস্বামী কৈছে যে এতিয়া আসলে রাতির সাজ আহার এটাই প্রস্তুত করাটা উচিত নয়, 8:40 পিছত রাতির সাজ আহার প্রস্তুত করব। ইয়ার বৈজ্ঞানিক ব্যাখ্যা কি আছে খগেশ্বর গোস্বামী? এই নিয়ম নে কিয় কারণে আসলে না না তাকে কলো এতিয়া আপনার আমার অ্যাস্ট্রোনমি বা অ্যাস্ট্রোফিজিক্সের ফালপা তেখেতকলে কৈছে যে এইবিলাক সব করিব পারে। তো এইখানে আমার সায়েন্সে কৈছে যে না এইবিলাকত একু নাই, কিন্তু আমার মেইনলি আমি গণনার পরাও দেখিছো বা আমার যেখানে আগর হেৰি সিস্টেমত দেখিছো যে সূর্যগ্রহণত স্পেশিয়ালি যেতিয়া সূর্য আর চন্দ্রর এই যেটু পৃথিবীর যেটু একদম এটা আংশিক যেতিয়া এটা রে থাকে তারমানে 95% যেতিয়া থাকি যায় তেতিয়া সাইডেদি যেটু যায় সেইটো এটা অতি বেগুনিয়া রে এটা আহে। সেই অতি বেগুনিয়া রেটো মানুহর চকুর রেটিনাত প্রভাব পেলায় আর সেইটো কারণে পারা পরিশ্রমত সূর্যক চাব নালাগে বলে কৈছে, স্পেশিয়ালি সূর্যগ্রহণতো চাবই মানা করেছে। ঠিক, কিন্তু চন্দ্রগ্রহণত ইয়ার প্রভাবটা যথেষ্ট কম। তো গতি সেইখিনি সময়ত আমার মানুহে জেনারেলি কি হয় এই মানে আপনার সূর্যগ্রহণত হয়ে যাওয়ার পিছত মানুষের এই গ্রহণের কারকতার হিসাবত নতুন যেহেতুকে ব্যাকটেরিয়া টেকটেরিয়া হয় সেইটার কারণে গা ধুব লাগে বা খাওয়া বস্তু পেলাই দিব লাগে। অর্থাৎ আপনি এটা কব বিচারিছে আজি 8:40 পিছত দর্শকসকলে অনুরোধ জানাইছে গা ধুব লাগে আর রাতে আহার 8:40 পিছতে প্রস্তুত করবে। আর আজির দিনটোর একটা এক্সট্রা একটা বেলেগ একটা মাঘি পূর্ণিমার মহত্বটো আছে হয় যে এইটো আজির দিনটো এনেকুৱা যে চন্দ্রটো কর্কট রাখি থাকে আর রবি মকর রাখির থাকে, এই যেটা সংগম এই সংগমটোর কারণে মাঘী পূর্ণিমাত এলাহাবাদত ত্রিবেণী সংগমত আমার লৌকিক কথা এটা আছে যে দেব দেবীবিলাকে গা ধুয়ে যেটার কারণে আজি মানুষবিলাকে বহুতে এলাহাবাদর ত্রিবেণী সংগমত যায় গা ধুয়ে। গতি বেশি কথা হয়েছে গে জেনারেলি এইটো সময়ত মানুষের আমার জ্যোতিষ শাস্ত্র মতে হজম শক্তি কমে, পেটর প্রবলেম হব পারে, জীবাণু সংক্রমণ ঘটে আর এটা মাহত যেতিয়া দুবার যেতিয়া পূর্ণিমা হয় সেই পূর্ণিমাটোর আপনার জেনারেলি এটা ইংরাজী যেটু ব্লু মুন কয় এইটো অলরেডি যাওয়াকালি আজি পেপারে সেপারে পাই আছো, এইখানে কথা মই আর এক্সট্রাকে কব যোৱা নাই। কিন্তু মানুষের গ্রহণের ফালের পিছরপরা মানুষের পিছর প্রভাবটোত খং বাড়ে, অলপ উগ্রবাদ হয়, ধৈর্য কমে আর চকুর কারণে বেয়া আর কিছুমান বেমারের ক্ষেত্রে এইবিলাক বস্তু অল্প বাড়ি যায়। ঠিক আছে, মানে চন্দ্রগ্রহণের আর নার্ভ দুর্বল করে মানে স্পেশিয়ালি সূর্যগ্রহণত মানুষের। ঠিক আছে, যেহেতু আজি সূর্যগ্রহণ আর চন্দ্রগ্রহণ আমি এই বিষয়টার অল্প বেলেগ একটা বিষয় যাব বিচারিছো। গোস্বামী ডাঙরিয়া, আমি বারে বারে কৈছো হিন্দুত্ব ধর্ম নে বিজ্ঞান, ইয়াক লৈ বিতর্ক বহুত অব্যাহত আছে। বহুতে কয় হিন্দু ধর্ম, কিন্তু বহুতে কয় যে হিন্দু ধর্ম নয়, হিন্দুত্ব এটা বিজ্ঞান। হিন্দুত্ব বিজ্ঞান বলে কয় কিন্তু বিজ্ঞানক এটা বহুত অন্ধবিশ্বাস বলে কয়। মই তার একটা উদাহরণ জানাব বিচার যে মানুষে ঘরত তুলসী গছ ঘরত রুব লাগে, তুলসী গছ ঘরত রোয়াতকৈ মই ঘরত গোলাপর ফুল বা নার্জি ফুল রোয়াত কি আপত্তি আছে? গোলাপ বা নার্জিতকৈ তুলসী কি কি পার্থক্য আছে? ইয়ার কিবা ধর্মীয় কথা আছে নে বিজ্ঞান ভিত্তিক কিবা কথা আছে? নাই, এটা তুলসীর বিষয়ে যদি কব লাগে প্রথমতে আমি কব লাগিব যে তুলসী আপনার আমার হিন্দু ধর্ম তুলসীক একদম ভগবানের নিচিনা পূজা করা হয়েছে। এইটো কিহর কারণে? আগর দিনত মেক্সিমাম মানুষ খেতিয়ক আসে, সবরে পড়া শুনা নাছিলে, ঋষিমুনিবিলাকে অলপ জনা মানুষ আসিল, তেওঁলোকে তুলসীর মহত্বটা বুঝি পাইছিল।
তো তুলসীর এনেকুৱা কিছুমান আমাৰ প্ৰাণী জগত স্পেচিয়ালি আমাৰ মানুহৰ কাৰণে তুলসীটো একচুৱেলি এটা মেডিচিনেল প্লেন্ট আৰু সেই কাৰণে আগৰ দিনৰ ঋষিমুনিবিলাকে ইয়াৰ তত্ত্ববিলাক কমন খেতিয়ক মানুহখিনি বুজাব পৰা নাছিলে কাৰণ বুজি নাপায় সেইকাৰণে এটা ভগৱানৰ দোহাই দি পেলাই যিকোনো ক্ষেত্ৰতে ভগৱানৰ দোহাই দি পেলাই পূজা কৰা হৈছিল এতিয়া মই অলপমান জাষ্ট বৰ্ণনাটো দিছোঁ এতিয়া তুলসী একচুৱেলি টোটেলত পাঁচ প্ৰকাৰ তুলসীৰ আটাইতকৈ যিটো ডাঙৰ গুণ সেই গুণটো হৈছে কি তাতে তুলসীৰ পাতত এটা উদ্দায়ী বুলি এটা নেচাৰেলি এটা কেমিকেল থাকে যিটো জলবায়ুৰ লগত মিহলি হৈ পেলাই এটা এণ্টি বেক্টেৰিয়া ৰেজিষ্টেঞ্চ পাৱাৰ এটা সেই ছাৰাউণ্ডিং এৰিয়াত মানে সৃষ্টি কৰে আমাৰ হেৰি পুৰাণত লিখিছে যে এশডাল গছে যিমান অক্সিজেন প্ৰডাকশ্যন কৰে এডাল এশডালে যিমান অক্সিজেন প্ৰডাকশ্যন কৰে এডাল তুলসী গছে অকলেই পিয়'ৰ অক্সিজেন সেইডাল অকলে কৰিব পাৰে অৰ্থাৎ তুলসী অক্সিজেন প্ৰডাকশ্যন পিয়'ৰ অক্সিজেন প্ৰডাকশ্যন আৰু সেইকাৰণে তুলসী গছ ঘৰত ৰখাটো প্ৰয়োজনীয় প্ৰয়োজন সেইকাৰণে প্ৰয়োজন কাৰণ কিয় কাৰণে বেচিকেলি তুলসীৰ মেইন যিখিনি জলবায়ু চাফা কৰাক বা বেক্টেৰিয়া এবজৰ্ব কৰে একচুৱেলি আমাৰ যিটো জ্যোতিষ শাস্ত্ৰই কৈ আছে সেইটো আপোনাৰ পুৰাণবিলাকতো আমি পাইছোঁ যে বেচিকেলি তুলসীয়ে মানুহৰ মেইনলি জীৱাণু নাশ কৰে ভেঁকুৰ নাশক সংক্ৰমণ প্ৰতিৰোধক আৰু বিষ নিৰাময়ক বুলি এই চাৰিটাত নিয়া হৈছে তাত বাদ দিওঁ আমাৰ জীৱ জগতৰ মেইনলি মানুহৰ যিটো গোটেই বডিৰ মেক্সিমাম যিবিলাক কেঞ্চাৰ অৰিয়েণ্টেড বা যিবিলাক বেমাৰ আছে সেইবিলাকত ডেইলি যদি কলা তুলসীৰ পাতটো খাই থাকে তেতিয়াহ'লে বহুত ক্ষেত্ৰত হয় ভাল লাখকক আকৌ জানিব বিচাৰিব দৰ্শকে যে কলা তুলসীৰ পাত খালে কি হয় বুলি মানে মই গোটেইখিনি কথা কৈ গৈছোঁ তাৰমানে আমাৰ কি হয় মানে জেনেৰেলি তুলসীত মানে ফাইটক কেমিকেল বুলি এটা মানে এটা শক্তিশালী এটা এণ্টি অক্সিডেণ্ট এটা বস্তু এটা থাকে এইটো ইমানেই সমৃদ্ধ হৈ থাকে যে ইমিউন ছিষ্টেমটো ই শক্তিশালী কৰি তোলে যিটোৰ কাৰণে আমাৰ বডিৰ ৰেজিষ্টেঞ্চ পাৱাৰটো ৰোগ প্ৰতিৰোধ কৰিব পৰা ক্ষমতাটো খুব বেছিকৈ বাঢ়ি যায় তুলসীয়ে মেইনলি আপোনাৰ ব্লাড চাফা কৰে তেজৰ যিটো কণিকা লোহিত কণিকাটো বৃদ্ধি কৰে তুলসীৰ গোন্ধে নে তুলসী খালে তুমি খাব লাগিব তুলসী খাব তুলসী সেইকাৰণে তুলসীৰ গুণবিলাকৰ ভিতৰত আমাৰ কৈছে যে তুলসীৰ পাত যদি ৰেগুলাৰ খায় তুলসীৰ পাতত এনেকুৱা কিছুমান মেডিচিনেল গুণ আছে যে সেইটো আপোনাৰ মানে আপোনাৰ ইভিন প্ৰথমতে মই কৈছোঁ যে পদূলিমুখত ৰুৱে কিয় ৰুৱে চোতালত কিয় ৰুৱে তুলসী গছে য'ত থাকে তাত 10-7 ৰেডিয়াছৰ ভিতৰত সেইখিনি জেগাত তাৰমানে এণ্টি বেক্টেৰিয়া ফৰ্ম এটা এণ্টি ৰেজিষ্টেণ্টটো গতিকে গোটেই সেইখিনি এবজৰ্ব কৰে গলৰ কাৰণে ভাল আৰু আটাইতকৈ ডাঙৰ কথা ই মানুহক যৌৱন উভতাই দিয়ে অৰ্থাৎ ইয়ং হৈ থাকে কিয় থাকে কাৰণ হায়েষ্ট অক্সিজেন ডিছচাৰ্জ কৰে ছেকেণ্ড কথা এটা এতিয়া মই এটা বুজি নাপাওঁ যে মানুহ যেতিয়া মৃত্যু হয় তুলসী তলত তেওঁক ৰখা হয় হয় ইয়াৰ কিবা বৈজ্ঞানিক কাৰণ আছে কাৰণ এইটোৱেই নে যে ঋষিমুনিয়ে কৈছিল তুলসী ভগৱান এইটো কাৰণ আছে হয় যে তুলসী গছক ইমান পবিত্ৰ বুলি আখ্যা দিয়া হৈছে যে মাইকী মানুহৰ মাহেকীয়া হ'লেও চুবনি দিয়ে তো মানুহ মৰিলে চোৱা হয় কিন্তু মানুহ মৰিলে সদায় নৰ্থ আৰু চাউথ মেগনেটিক কৰি আপোনাৰ তুলসী গছৰ গুৰিত ৰাখে মেগনেটিক কিয় কৰে আমাৰ তেজ ৰঙা এইটো কিয় ৰঙা ইয়াত মেগনেট থাকে মেগনেটে সদায় নৰ্থ চাউথত কমফৰ্ট ফিল কৰে তো গতিকে মানুহজন মৰাৰ পিছত 6 ঘণ্টালৈকে তেওঁৰ ব্ৰেইনত এটা পালছ থাকে তো কিজানিবা জীয়াই নেকি বুলি 4 ঘণ্টা তুলসী গছৰ গুৰিত মূৰটো তুলসীৰ গছৰ গুৰি ফালে নৰ্থ চাউথ কৰি ৰাখে ৰাখি পেলাই কয় যে তেখেত উত্তৰায়ণ হ'বৰ কাৰণে ৰখা হৈছে দি পেলাই আপোনাৰ আলহী দুলহীখিনিক মাতে তো বেছি কথা হৈছে কিজানিবা মানুহজন জীয়াই নেকি বুলি তুলসীৰ অক্সিজেনৰ অক্সিজেনটো পালে মানুহজন কেতিয়াবা ৰিগেইন হয় আকৌ উভতি আহে তো কিজানিবা জীয়াই নেকি পেলাই সেইটো ট্ৰাই কৰে তুলসী আপোনালোকে যদি ৰেগুলাৰ খায় তেতিয়াহ'লে তুলসীয়ে মানুহজনক যৌৱন উভতাই দিয়ে কাৰণ কিমান খাব লাগিব কিমান তুলসী পাত খাব লাগিব ডেইলি ধৰক 8-9 যদি পাত ৰেগুলাৰ খায় যিবিলাক মানুহ অলপ মানে শাৰীৰিকভাৱে দুৰ্বল বা কিছুমানৰ সন্তান নোহোৱা মানুহ থাকে বা কিছুমানৰ মানে কি হয় অলপমান মানে বেচিকেলি এইটো কেঞ্চাৰতো ব্যৱহাৰ হয় কাৰণ ই চেলবিলাক ফাৰ্ডাৰ বাঢ়িব নিদিয়ে তো গতিকে এনেকুৱা ধৰণৰ আছে মেমৰি যিবিলাকৰ লছ হৈছে পৰীক্ষাৰ আগত ল'ৰা ছোৱালীবিলাকক তুলসী পাত খোৱালে সি কম সময় শুলেও সি ফ্ৰেছ হৈ থাকিব হা আৰু যিবিলাক ল'ৰা ছোৱালী মানে পৰীক্ষা দিব তেওঁলোকৰ দিনৰ ভাগত বেডৰুমৰ ওচৰত তুলসী ৰাখিব আৰু ৰাতি হ'লে 10-7 দূৰত তুলসীটো ৰাখিব চাব মেইনলি যিবিলাক মানুহ ফ্লেটত থাকে হয় ফ্লেটত থকা মানুহখিনিৰ কাৰণে মই স্পেচিয়েলি কম আৰু ফ্লেটত থকা হয় ফ্লেটত থকা মানুহ এটা কথা কওঁ যে টোপনি কম হয় বুলি বহুতে কয় যে ফ্লেটত থাকিলে নিজৰ ঘৰখন থাকিলে এইটো কিয় হৈছে প্ৰথম কথা হৈছে কি আমাৰ মহানগৰবিলাকত মেইনলি গছ গছনি কমিছে গাড়ী চাৰিবিলাক বাঢ়িছে আৰু আজিকালি ফ্লেটবিলাকত ভেণ্টিলেটৰ নাথাকে নতুন ফ্লেটবিলাক বিল্ডাৰে বনালে মই বহুত দেখিছোঁ যে বসবাসৰ উপযোগী নহয় কিছুমান নৰ্থ ফেচিং থাকে কিছুমান খিৰিকী দৰ্জা যথেষ্ট কম তো গতিকে মই আপোনালোকক এই প্ৰগ্ৰেমটোৰ মাধ্যমেদি মই জাষ্ট জনাখিনি ক'ব খুজিছোঁ যে যিবিলাক মানুহৰ ফ্লেটত
ফ্লেটবাসীর কারণে মহানগরী তো মেক্সিমাম মানুষ ফ্লেটতেই থাকে, যিমান পারে নর্থ ইস্টর পার্ট খোলা রাখব আর তুলসী গছ রোক, টাবত রোক, যাতে তুলসী গছে মর্নিংর যেটা কসমিক রে বিশ্ব ব্রহ্মাণ্ডর একটা নিজা রে থাকে, সেই রেটো নর্থ ইস্ট ডাইরেকশনেরপরা সদায় ঘর সুমাই উভতি যাব লাগে। ঘর যিমানখিনি নিগেটিভ রে নিগেটিভ এনার্জি প্রডাকশন হয়, আমি যেটা ড্রয়িং রুমট খিড়কি দরজা নাই আমি পাঁচজন মানুষ কথা পাতি আছো, তাত আমি অক্সিজেনখিনি কার্বন ডাইঅক্সাইডলকে কনভার্ট হব, তো ইয়াত কোরপরা আহিব ফ্রেশ হাওয়া, তো বাহির গাড়ি মটর মানে গছ সস কম, গতি তুলসী গছডাল রুলে কি হয়, তুলসী গছে ভিতর নিগেটিভ এনার্জিখিনি কার্বন ডাইঅক্সাইড এই গোটেইখিনি এবজর্ব করে, যেটার কারণে ফ্লেটত বাস করা মানুষখিনিয়ে যিমান পারে মানে নর্থ ইস্ট আর ইস্ট আর যত যত রোদ পড়ে তার তুলসী গছ রাখব, যাতে পিওর অক্সিজেন সুমাই যায়, গলে আপনার রাতে ইনকমপ্লিট যেটা হয় টোপনি আধরুয়া হয়, বহুত মানুষে কয় যে শুলো কিন্তু টোপনি ভাল হওয়া নাই। খগেশ্বর গোস্বামী ডাঙরে দর্শক জ্ঞাতার্থে জন টেলিভিশনের স্ক্রিনের আমার মাজত যে দৃশ্য দেখা আছে এখন বাহিরের দৃশ্য নয় গুয়াহাটী মহানগরীর দৃশ্য, ডিওয়াই 365 আমার বিল্ডিংয়ের উপরপা আমার ক্যামেরা পার্সনে লাইভ টেলিকাস্ট দেখা আছে, চন্দ্রর রূপ চন্দ্রক্রমত ডাঙর হয়ে গিয়ে আছে, এ এক বিরল দৃশ্য। আজি চন্দ্রক্রমত চন্দ্রক দেখা গেছে যে চন্দ্রক আজি পূর্বর চন্দ্রতক আজি 14% ডাঙর দেখা যাব আর প্রায় 30% উজ্জ্বল দেখা যাব বলে কৈছিল, সেই কথা জ্যোতিষশাস্ত্রও কৈছিল বিজ্ঞানেও কৈছিল, সেই কথা কার্যতা প্রমাণিত হয়েছে আমি দর্শক সকল দেখাইছো এই লাইভ অনুষ্ঠানের মধ্যে। আমার মাঝে মাঝে যে দৃশ্য দেখাইছো মাজত যে চন্দ্র দেখাইছো সেই দৃশ্য আপনাদের চাই থাকবে, সেয়া হয়েছে ডিওয়াই 365 স্টুডিওর ক্যামেরায় বন্দী করেছে লাইভ টেলিকাস্ট আমার সাদরপ্রপা এই দৃশ্য লোকা হয়েছে। খগেশ্বর গোস্বামী আমার আছে জ্যোতিষরত্ন, তখেলর আমি জানি বিচারিছো হিন্দুত্ব ধর্ম নে বিজ্ঞান সে ডর প্রশ্ন এটা আই পড়ছে, তুলসীর বিষয়ে তখন কলে মানে এইখানে খুঁজব বিচারিছো যে কঙালী বিহুত কাতি বিহুত আমি তুলসী রুম, তুলসীর ওসব চাকি দিও আর সেই সময় বহুতে কয় যে সেই মাহত গোটেই মাহত তুলসীর তলত চাকি দিয়াটা উচিত, এই ধর্ম নে বিজ্ঞান? বিজ্ঞান আছে ইয়াত কিছু বৈজ্ঞানিক আর যুক্তিসম্মত ব্যাখ্যা আছে। হয় প্রথম কথা, যেতিয়া ঋতু পরিবর্তন হয় ঋতু পরিবর্তন হলে সাপ জাতীয় সরীসৃপ প্রাণীবিলাকে একটা নিরাপদ জায়গা ঠান্ডার দিনকেটা থাকিবর কারণে তেওঁলোকে দিনত মানুষ বা হেৰি কারণে অসুবিধা পায়, গধূলি হওয়ার লগেলগে সিহঁতে লড়া ধপরা লগায়, এটা কাতি মাহৰ কথা, কাতি মাহৰ কথা কৈছো মই, তো সেইখিনি সময়ত নিয়রও পড়ে, তো গতিকে পদূলি মুখত আপনার মানে মানে চাকি দিয়ে আর পথারত আকাশ বন্তি লগায়, তো প্রথমতে মই কৈছো তুলসী গুড়ত এই তুলসী এইকারণে রুয়ে যাতে এই গোটেই তুলসীটে আপনার এই ঋতু পরিবর্তনত যেটা গলর প্রবলেম হয় তার মানে সেইখানে সময় বতর ক্লাইমেট চেঞ্জর কারণে মেইনলি মানুষের গলর সর্দি কাহ জাতীয় প্রবলেম হয়, যেটার কারণে তুলসীর ওসরে বাজারে থাকবে পারলে ভাল, আর এমা কাতি কাতি মাহত যে চাকি বন্তি লগায় যাতে গধূলির পিছত পোহর দেখিলে সাপ জাতীয় বস্তুবিল ওসরলকে নাহে, সেইটো কারণে মানে কি করে সেই এমাহ লগায়, আর পথারত যেখানে 14 আকাশ বন্তি 14 চাকি এইবিল যে লগায় মেইনলি সেইখানে সময় আমার খেতি প্রধান দেশটো, তো গতি তাতে তারমানে পোক পড়ুয়া আহি খেতি নষ্ট করার কারণে আকাশ বন্তি লগাই দিয়ে আর মানে 4 ফুট ওখটো দিয়ে যাতে দূরেরপরা মানে পোক পড়ুয়াটে পোহর দেখি পেলে আহি তাতে পুড়ি পেলায় মানে কিছু মরে, তো গতি এইখানে প্রথম কথা। সেকেন্ড কথাটা হলগে অক্টোবর মাহত ঋতু পরিবর্তনের কারণে নিয়র পড়ে, নিয়রটো আমার জেনারেলি আমার নিয়রে নিয়র যদি খালি গায় গাত পড়ে তেতিয়া হলে গরু ছাগলী হোক মানুষ হোক অলমান মানুষের মানে যৌবন উভতি আহে বলে কয় কাম ভাব জাগে, কাম ভাবটো জাগে মেইনলি, সেখানে যা গরু মানে গাভীন নহয় সেইবিল গরুক মানে এই কাতি মাহটোত বাহিরত মানে 9টা 10টালৈকে নিয়রত রাখে, প্লাস যা মতা মানুষ ধরক বা এনেকা মানে যা অল্প ফিজিক্যালি উইক মানে বা যা মানুষের ধরো এই মানে অল্প সেই আর কাম ভাব কম আছে, এই ক্ষেত্র সেই মানুষজনে খালি গায়ে যদি থাকে তেতিয়াহলে তেখেতর তারমানে এই নিয়রের হেৰিটোত এটা এফেক্ট আহে। আর আটাইতক ডাঙর কথা এই চাকিবিল যে 14 চাকি জ্বলায় রাতেপা যে তেল সে স্কিনের কারণেও ভাল, এতিয়া এই তুলসীর আরো একটা অপশন আছে, যা লী আজিকালি মই বহুতর দেখো যে 6 বছর 5 বছর হয়েছে চশমা দিছে, এই চকুর রেজিস্টেন্স পাওয়ারটু তারমানে কি হয় কমি যায়, এই দুটা কারণত হয়েছে, প্রথম কথা পিওর রোদ পড়া সবজিখিনি খাব নাপায়, গাখীর চাকিবিলাকও ভেজাল হয়েছে, তো সেই কারণে মই এই স্টুডিওর মাধ্যমে দিয়ে মই কৈছো যা মানুষের লীর চকুর দৃষ্টিশক্তি কম বা দূরলকে নেদেখে বা কেটেরেকর প্রবলেম আছে বা এনেকা হয় এই বস্তুটো কি করব লাগে, নাভির লেভেলত এডাল টাবত তুলসী রুব, নাভির লেভেলত দি পেলায় যেটা রাতেপা যেটা 7টা 7:30টাত 90 ডিগ্রি লেভেলত মানে সূর্যটো থাকে তেতিয়া এটা ঘটিত মানে পানি লয় বাচ্চাটোক তিতাগারে গাটো ধুয়াই দিব, গাটো ধুই তাক কাপড়টো দি মুছিব নালাগে, তিতাগারে মর্নিং সানটোত মানে
এই তুলসী গছডাল ফ্রন্টত মানে চান থাকিল পূবত তুলসী গছডাল লাহে লাহে মানে এইটোরে পানি দিব লাগে তো দিলে মানে কি হয় মর্নিং সানত হাইয়েস্ট ডি ভিটামিন থাকে কসমিক ডি ভিটামিনটো মর্নিং সানত থাকে থাকে হয় ডি ভিটামিনটো বডিত আমি নর্মেল এক্সিস্টিং খানারে কেতিয়াবা পুরা প্রপার নহয় বহুতে ডি ভিটামিনও খায় মোৰ কথাটো কেনেকুৱা যে মর্নিং সানটো আপোনালোকে ঠাণ্ডা দিন হওক গরম দিন হওক সদায় সাত চাৰে ছটা সাতটা চাৰে সাতটা মেক্সিমাম আৰু সেইখিনিলৈকে হাইয়েষ্ট ডি ভিটামিনটো ভালকৈ বডিত এবজৰ্ব হয় তো গতিকে গাটো ধুব তিতা গাৰে নহ'লে মিঠাতেল লৈ 10-15 মিনিট সূৰ্যটো মানে গাত ল'ব দিব সেইকাৰণে আমাৰ মানুহে যে কয় যে তোমাক যদি নিৰোগী হ'ব খোজা যৌৱন ধৰি ৰাখিব খোজা ডেকা হৈ থাকিব খোজা সদায় 10 মিনিট সূৰ্য প্ৰণাম কৰিব লাগে সূৰ্য ভগৱান বুলি নহয় সেইটো ভগৱানৰ দোহাই দি চায়েন্সটোক এষ্টাব্লিছ কৰিছে সেইকাৰণে আমাৰ বেদত পুৰাণত লিখিছে যে সূৰ্য জীয়া ভগৱান একজেক্টলি মানে কি ৰাতিপুৱাৰ সূৰ্যটোৱে হাইয়েষ্ট ডি ভিটামিন দিয়ে কসমিক ৰে দিয়ে আল্ট্ৰাভায়লেট পজিটিভ পাৰ্ট দিয়ে ছান ইজ দ্য চ'ৰ্চ অফ এনাৰ্জি হাইয়েষ্ট মানুহজনে যৌৱন পায় নিৰোগী হৈ থাকে সূৰ্য প্ৰণাম কৰে যিটো কয় সেইটো এটা বিজ্ঞান ভিত্তিক আছে বুলি কয় অৰ্থাৎ হিন্দুত্ব ধৰ্ম নহয় হিন্দুত্ব বিজ্ঞান মানে তুলসীৰ আধা কোৱা হ'ল যিখিনি ল'ৰা ছোৱালী চকুৰে কম অলপ নাৰ্ভবিলাক উইকৰ কাৰণে হয় সেই 90 ডিগ্ৰী এই তাবত অলপমান নাভিৰ লেভেলত ৰুই পেলাই বাচ্চাটোৰ নাভি লেভেলত হ'ব ৰুই পেলাই লাহে লাহে পানী 3-4 মাহ দিয়ক দিয়াৰ পিছত কি হ'ব সূৰ্যৰ এইটো তুলসীত এটা ৰিয়েকশ্যন হয় সেই ৰিয়েকশ্যনৰ কাৰণে চকুৰ নাৰ্ভবিলাক মানে ৰিকভাৰী ষ্টেজলৈকে আহে যিহেতুকে সৰু থাকে গতিকে মই এইটো কৈছোঁ আপোনালোকে এবাৰ প্ৰমাণ কৰি চাব পাৰে তো গতিকে ৰাতিপুৱাৰ তুলসী প্ৰণাম আৰু তিতাগাৰে যিবিলাক মানুহ সঘনাই চৰ্দি কাহ হৈ থাকে যিবিলাক মানে সদায় কয় আজি নাযাওঁ কাইলৈ যাম পৰহিলৈ যাম তো সেইবিলাক মানুহে সদায় যদি ৰাতিপুৱা গা ধুই তিতাগাৰে ডাইৰেক্টলি খালী গায় যিমান পাৰে চুটি কাপোৰ পিন্ধি সূৰ্য প্ৰণাম যদি কৰে সূৰ্য প্ৰণাম মানে সেইটো মই চব ধৰ্মৰ কাৰণে কৈ আছোঁ আমাৰ হিন্দু মানুহে ধৰ্মৰ দোহাই দি কৰায় যাতে ভগৱানে কিবা দিব বুলি আশাত থাকে সূৰ্যই ইমান বেছি দিয়ে যে আমি বুজি নাপাওঁ কাৰণে মৰ্ণিং ছানটোক দিওঁ কিন্তু গধূলিৰ ছানটোৱে আকৌ ইনফ্ৰাৰে দিয়ে যিটো আমাৰ শৰীৰৰ কাৰণে ক্ষতিকাৰক সেইকাৰণে আমাৰ হিন্দু ফিলচফিত হিন্দু ধৰ্মত এইটো সেইকাৰণে ফিলচফি বুলি মই কৈ আছোঁ হিন্দু ধৰ্মত সেইকাৰণে সদায় পূব দিশত আৰু উত্তৰ দিশত মেইনলি পূব দিশত পূজা কৰিব দিয়ে কি কাৰণে পূজাত তুমি কিবা ফল পোৱা নোপোৱা ছেকেণ্ড চেপ্টাৰ কিন্তু তুমি সূৰ্যৰ দ্বাৰা তুমি যাতে ভিটামিনস যিখিনি মানে যিখিনি আমাৰ ৰেখিনি সেইখিনি গাত পৰিব লাগে সেইকাৰণে মই আপোনালোকক চবকে কৈছোঁ যিবিলাক মানুহে আৰু এটা কথা আমাৰ শাস্ত্ৰত কৈছে জ্যোতিষ শাস্ত্ৰতো কৈছে যিবিলাক মানে ডেছপাৰেটলি গভৰ্ণমেণ্ট জব বিচাৰে বা ভাল চাকৰি বিচাৰে তেওঁলোকে সদায় সূৰ্যৰ নিচিনা হ'ব ট্ৰাই কৰিব লাগে আৰু সেইকাৰণে সদায় ৰাতিপুৱা উঠি সূৰ্য প্ৰণামটো শ্ৰদ্ধাপূৰ্বকভাৱে কৰিব লাগে এনেকুৱা নহয় যে সূৰ্য কিবা এটা দিব সূৰ্যৰ ৰেটটো যেতিয়া শ্ৰদ্ধাপূৰ্বক লোৱা যায় মানুহজনৰ মনটো স্থিৰ হয় আৰু জ্যোতিষ শাস্ত্ৰ মতে মানুহজনৰ ফুল কনচেনট্ৰেশ্যন হয় ব্যক্তিত্ব পাৰ্চনেলিটিটো ডেভেলপ হয় আৰু তেওঁ ইণ্টাৰভিউ বৰ্ডত গ'লে আৰু গভৰ্ণমেণ্ট জব পোৱাৰ কাৰক গ্ৰহ বুলি আমাৰ জ্যোতিষ শাস্ত্ৰই কয় গতিকে মই এইটোৱেই কৈছোঁ যে আপোনালোকে যিমান ঠিক আছে খগেশ্বৰ গোস্বামী আমি তুলসীৰ বহু মাহাত পৰিলে কিন্তু মই আৰু এটা কথা সুধিলোঁ বেলগছ বেলগছক আমি হিন্দু শাস্ত্ৰই সাংঘাতিক মানে বেলগছ কাটিবলৈ ভয় কৰোঁ বেলগছ শিৱৰ পূজা বুলি কওঁ বেলগছৰ লগত বিজ্ঞানৰ কিবা জড়িত আছে নেকি এইটো ধাৰ্মিক বস্তু এইটো এইটো ছায়েন্সে এইটো কিমান দূৰ কি এনালাইচিছ কৰিছে সেইখিনি কথা আজি মই ছায়েন্সৰ মানুহ নহয় কাৰণে কোৱাটো অসুবিধা হ'ব কাৰণ আজিকালি এইবিলাক খুব ছেঞ্চিটিভ ইছু ডাঙৰ হৈ যায় এতিয়া আমাৰ ধাৰ্মিক তত্ত্বমতে বেলগছৰ শিপাটো সোঁহাতত যোনে ইয়াতে স্কিনত লগাকৈ ৰঙা সূতাই দি বান্ধে তেওঁ ৰবিৰ যদি কিবা দোষ থাকে সেই ৰবিৰ দোষটো নাশ হয় ৰবিৰ দোষ দুই ধৰণে কৰিব পাৰি ৰবি ৰাতিপুৱা সূৰ্যটো 10 মিনিট ৰবিৰ দোষ কেনেকৈ বেলগছে নাশ কৰে কৰে এইটো কিবা এটা ৰিয়েকশ্যন আছে যিটোৰ কাৰণে বিজ্ঞান ভিত্তিক আছে নহয় মানে মেইন কথা বেলগছ বডিত লাগি থাকিলে মানুহৰ চিন্তাধাৰাবিলাক স্থিৰ হয় আৰু মানুহজনৰ মানে মানে চকুৰ প্ৰব্লেম আৰু বডিৰ মানে এটা ৰেজিষ্টেন্স যেনেকৈ আপুনি যিটো ক'লে যে তুলসীৰ পৰা অক্সিজেন আহে বেলগছৰ কিবা বেলগছে মানুহৰ ধৈৰ্য আৰু সহ্য গুণটো বঢ়ায় আৰু মানুহৰ কাম ভাৱবিলাক অলপমান কমায় গতিকে মানুহজনৰ স্থিৰ বুদ্ধি আৰু স্থিৰ মানে চিন্তাধাৰাটো সৰিবৰ কাৰণে বেলগছৰ বহুতে হাতত সোঁ হাতত লয় আৰু বেলপাত বহুতে খায় বেলপাত একচুৱেলি মানে জেনেৰেলি এইটো মানে মানুহক সন্যাসীবিলাকে বেছিকৈ খায় যাতে তেওঁলোকৰ বাহিৰা বাহ্যিক মনটো কণ্ট্ৰলত থাকে সেইটো কাৰণেও বেলগছটো আমাৰ আৰু এটা বস্তু সুধিব বিচাৰিছোঁ আমি মৃত মানুহৰ কথা ওলাইছিল মৰা মানুহৰ কথা ওলাইছিল মানুহজন যেতিয়া মৰে আপুনি কৈছে তুলসী তলত ৰখা হয় যাতে অক্সিজেন পোৱা হয় সেই মানুহজনক হালধি কিয় খনায় হালধি খনাই কি বৈজ্ঞানিক এইটো এইটো বৈজ্ঞানিক ব্যাখ্যাটো কোৱাৰ আগতে মই ক'ব লাগিব যে আমাৰ হিন্দু ধৰ্মত যেতিয়া মানুহ এজন ঢুকাই তেওঁক পুৰি পেলোৱা হয় পুৰি পেলোৱা হয় এইটোতো কিমান নিজৰ পুতেকে নিজৰ বাপেকৰ মুখত মুখাগ্নি কৰিব লাগে এইটো ট'টেলি মানে এটা হৃদয় বিদৰক কথা কিন্তু কিয় কৰে কৰে কিয় কাৰণে যেতিয়া এজন মানুহে ধৰক কিবা এটা দুৰাৰোগ্য বেমাৰত ঢুকাল তো ঢুকোৱাৰ পিছত তেখেতৰ
বডির পৰা যিখিনি ব্যাকটেরিয়া মানুষজন ঢুকার পিছন ব্যাকটেরিয়াটা লাহে লাহে স্প্রেড হব খুঁজে বাইরের ফলে বতাহ চতাহত উড়ি যাব খুঁজে তো সেই কারণে মানুষজন ঢুকার পিছত কাপড় খুলি হালধি লগায় হালধিয়ে সদায় ব্যাকটেরিয়া হোক হেরি হোক সেটা যিমান পারে অ্যাবজর্ব করে তো গতি সেইটা লগায় আর ঘি লগাই পেলায় বস্তুটো তেওঁৰ মেইনলি হালধি লগায় তো হালধিটো এই কারণে লগায় যাতে তেওঁৰ ব্যাকটেরিয়াটো স্প্রেড নহয় তার পিছত সেই স্প্রেড নোহা ডেড বডিটুক তারমানে মৃতকর সেই জুইত পুড়ি পেলায় জুইত পুড়িলে এন্টায়ার ব্যাকটেরিয়া খিনি পুরা যায় ঠিক অর্থাৎ আর তারও কথা আছে এই যে মানুষজন ঢুকাল ঢুকার পিছত মানুষজনের ঘরত গৈ পেলায় ভালকে ভরিয়া দুই জুই হেকে জুই এই কারণেই হেকে যে জুইত যদি কিবা যদি শ্মশানত কিবা ব্যাকটেরিয়া সেকটেরিয়া লগত আইছিল সেইখিনি পুড়ি যাব লাগে আর মানুষের কি হয় এন্টায়ার বডিটো মনেরে কন্ট্রোল হয় যেতিয়া মানুষ এজন ঢুকায় ঢুকার পিছত খুব বেশি যেটা দুঃখ লাগে তেতিয়া তেওঁ এনজাইম খিনি স্টোমাকলৈকে কমকে উলায় হজম শক্তিটো মানুষজনৰ 90% ডাউনফল হয় সেই কারণে প্রথম চারিদিন লঘোণ থাকে পানি খাব দিয়ে পুখুরীর তলত ডুব মারি পানি খাব দিয়ে মানুষ এজনে চারিদিনলৈকে মানুষজনক লঘোণ রাখে ইয়াত মই খগেশ গোস্বামী এটা প্রশ্ন করব বিচাৰিছোঁ মানুষের মৃত্যু দুটা আছে এটা হৈছে আকস্মিক মৃত্যু এটা হৈছে আগৰপৰা জানো যে মানুষজনের মৃত্যু এজন রুগিয়া মানুষ ঘরের মোৰ মা মোৰ দেউতা বা মোৰ পৰিয়ালৰ মানুহ এজন আজি দুবছৰ ধৰি বিচনাত পৰি আছে আমি তেনে অৱস্থাত কওঁ যে মানুহজনৰ সোনকালে গ'লেই ভাল আছিল এনেকুৱা কথা আমি স্বাভাৱিকতে কওঁ সেই মানুহজন মৰোতে মোৰ দুখ নালাগে সেই মানুহজন মৰোতে মোৰ দুখ নালাগে তথাপিও কিয় আমি নিয়ম কৰিলোঁ কিন্তু এতিয়া চাব দেই মই ইয়াৰ মাজতে এটা কথা কওঁ যে এজন বা দুজন মানুহে ধৰক ফ্লাইঅভাৰ তলত বোম দিলে কিন্তু গভৰ্ণমেণ্টে টোটেলি ফ্লাইঅভাৰ তলত পাৰ্কিংটো বন্ধ কৰি দিলে এজন দুজন মানুহৰ কাৰণে এন্টায়াৰ মানুহে ভিক্টিমাইজ হ'লনে ঠিক আছে তো ধৰ্মবিলাক একজেক্টলি এনেকুৱা ঠিক মই বুজিলোঁ এটা ঋষিমুনি এটা নিয়ম বনাই দিয়ে সেইটো ইউনিভাৰ্চেলি সবকে কয় যে মানুহ ঢুকাইছে চাৰিদিন তহঁত লগুণ তাক বুজিলোঁ হজম শক্তিটো কমে খগেশ গোস্বামী সৈতে পাতিম কিন্তু এইখনে মই এটা ল'ব লাগিব বাণিজ্যিক বিৰতি মই লগতে সুধিম যে দৰাই ৰুমাল লৈ কিয় যাবলগীয়া হয় সেইটো ডাঙৰ প্ৰশ্ন দৰা যেতিয়া কইনাৰ ওচৰত যায় ৰুমালখন লৈ কিয় যায় হাতত লেম্পটো লৈ কিয় যায় সেইটো এটা প্ৰশ্ন সেয়া বিজ্ঞান নে ধৰ্ম সেইবাবে কথা পাতিম কিন্তু ল'ম এটা সৰু বাণিজ্যিক বিৰতি ডিৱাই 365ৰ এই স্পষ্টবাক অনুষ্ঠানত আমি চন্দ্ৰগ্ৰহণৰ ওপৰত কথা পাতি আছোঁ আজি চন্দ্ৰক পূৰ্বৰ তুলনাত ভয় ডাঙৰ ৰূপত দেখা গৈছে কওঁ যে 14% ডাঙৰ বা 30% উজ্জ্বল ৰূপত দেখা গৈছে অকল আমি চন্দ্ৰগ্ৰহণৰ ওপৰত কথা পাতিব বিচৰা নাই যে আজি যে চন্দ্ৰগ্ৰহণ হ'ব সেয়া পঞ্জিকাই তাহানিয়ে কৈছিলে এবছৰ আগতে পঞ্জিকাই কৈছিল আজি চন্দ্ৰগ্ৰহণ আৰু বিজ্ঞানে আজি কৈছে এই চন্দ্ৰগ্ৰহণ অৰ্থাৎ চন্দ্ৰগ্ৰহণৰ বিষয়ে হিন্দু শাস্ত্ৰ আগতীয়াকৈ জানিছিল নেকি এনে অৱস্থাত আমি চৰ্চা কৰিব বিচাৰিছোঁ হিন্দুত্ব প্ৰকৃততে ধৰ্ম নে এক বিজ্ঞান এবার আমি গুহাটির একটা দৃশ্য আপনার দেখাব বিচারি ডিওয়াই 365ৰ কেমেৰাত সেই দৃশ্য বন্দী হয়েছে আমার চ্যানেল আমার স্টুডিওর উপর মহলা বা এই দৃশ্য আমি দেখাইছো যুন্তু চাক ভালকৈ মন করক ইয়া চন্দ্র আমি কিছু আগতে চন্দ্র কিছু সরু দেখিছে কমাত চন্দ্র ডাঙর হয়ে গুছি গেছে চন্দ্রগ্রহণের দিনে এই বিরল দৃশ্য আপনাদের প্রত্যক্ষ করেছে চন্দ্র কমাত ডাঙর হয়ে গেছে আর কিছু সময়ের পিছত যেতিয়া আমি আশা করছো 8:40 8:40ৰ ভিতর চন্দ্রটা সম্পূর্ণরূপে আমি উজ্জ্বল রূপত দেখা পাম আপনি ঘরের খিকিরে এই দৃশ্য চাব পাব মাত্র টেলিভিশনের কাশর পর না যাব এই টেলিভিশনের অনুষ্ঠানত হিন্দুত্ব ধর্ম নে বিজ্ঞান তারপর বহু তথ্য আগবাইছে আমার জ্যোতিষতত্ত্ব খগেশ্বর গোস্বামী আছে খগেশ্বর গোস্বামী বহু তথ্য দিয়েছে তুলসীর উপকারিতা কিয় মরা মানুষের হালধি কিয় শোনা হয় যদি কথা বিজ্ঞান ভিত্তিক আছে তাই বলে দাবি করেছে যে হিন্দুত্ব ধর্ম নয় হিন্দুত্ব বিজ্ঞান সেই কথাটা ব্যাখ্যা করেছে এয়া গুৱাহাটীৰ দৃশ্য গুৱাহাটী ডিৱাই 365ৰ কেমেৰাৰ পৰা লাইভ টেলিকাষ্ট চলি আছে আমাৰ ষ্টুডিঅ'ৰ পৰা আকাশত থকা কেমেৰা পাৰ্চনে চন্দ্ৰক ধৰিবলৈ চেষ্টা কৰিছে চন্দ্ৰক আমাৰ ডাঙৰ হৈ আছে আমাৰ অনুষ্ঠানৰ মাজত এই দৃশ্য অনবৰতে দেখুৱাই ৰাখিবলৈ চেষ্টা চলাম মোৰ লগত আছে জ্যোতিষ ৰত্ন খগেশ্বৰ গোস্বামী ডাঙৰীয়া খগেশ্বৰ গোস্বামী ডাঙৰীয়া মই আন এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ এই প্ৰশ্নটো তাৎপৰ্যপূৰ্ণ প্ৰশ্ন যে আমাৰ যেতিয়া ছোৱালী হয় সৰু সৰু ছোৱালী ছোৱালীজনী যেতিয়া গাভৰু হোৱাৰ প্ৰাক মুহূৰ্তত বা তাৰ আগতেই কয় যে ছোৱালী কাণ ফুটা কৰিব লাগে ছোৱালীয়ে কাণ ফুটা কৰিব লাগে কিয় ছোৱালী কাণ ফুটা কৰা হয় যে অকল এইটো হিন্দুত্বত চলা আছে আমি দেখা গৈছোঁ আমেৰিকান বা বাহিৰৰ অন্য ৰাষ্ট্ৰৰ যেতিয়া যুৱতী বা ছোৱালীৰ কাষত কাণ ফুটা দেখা নাযায় আমাৰ ছোৱালী কাণ ফুটা দেখা যায় হিন্দু ধৰ্মত বিশেষকৈ ভাৰতবৰ্ষত এই নিয়ম অতিকৈ বলবৎ ইয়াৰ কাৰণ কি হ'ব পাৰে একচুৱেলি মানে কি হয় আপোনাৰ এই যে ছোৱালী মানুহৰ কাণ ফুটা আগৰ দিনত ল'ৰা মানুহকো যেতিয়া 12-13 বছৰত যেতিয়া হৰ্মনটো চেঞ্জ হয় হৰ্মন চেঞ্জ হ'লে তাৰ অলপ অলপ দাড়ি মুচ গজিব ধৰে অলপমান মাতটো মতা মানুহৰ নিচিনা মেইনলি ভইচ আহে তো সেইখিনি সময়ত শাস্ত্ৰমতে
আপোনাৰ লৰা মানুহৰো কাণ ফুটাব লাগে। লৰা মানুহৰো কাণ ফুটালে কি হয়, এই 12-13 বছৰত তেওঁলোকৰ মানে হৰমন চেঞ্জৰ কাৰণে এটা নতুন এই যে যৌন অনুভূতি যিবিলাক তেওঁলোকে উপলব্ধি কৰা হয় লাহে লাহে, তো তেওঁলোকে লাজতে কিছুমান ক্ষেত্ৰত কিছুমান গুপ্ত বেমাৰ হ'লেও তেওঁলোকে লাজতে গাৰ্জেণ্টক ক'ব নোৱাৰে, এনেকুৱা ধৰণৰ বহুত ক্ষেত্ৰত বহুত ঘটনাও শুনা যায়। তো একচুৱেলি সেইখিনি সময়ত ল'ৰাটোৱে বুজি নাপায় বা ছোৱালীজনীও বুজি নাপায়। তো মেইনলি ল'ৰা মানুহবিলাকৰ আমাৰ আজি সমাজত সমাজত তাৰমানে অকল ছোৱালী মানুহকে কাণ ফুটোৱা ৰীতি নীতি আছে, একচুৱেলি ল'ৰা মানুহকো ফুটাব লাগে। মেক্সিমাম যিবিলাক ছেক্সুৱেল ডিজিজ আছে, যিবিলাক মানে হৰমন চেঞ্জৰ টাইমত 12-13 বছৰত ল'ৰা মানুহৰ হয়, সেই গোটেইখিনি বস্তুত বহুতখিনি কভাৰ কৰে। ইয়াত এডাল নাৰ্ভো থাকে, এই নাৰ্ভডালত এইখিনি জেগাত ল'ৰা মানুহকো ফুটাই দিব লাগে কাণটো, দিলে মানে ছেক্সুৱেল ডিজিজ বা এই যিবিলাক অলপ নতুন হেৰিবিলাক হয়। ইয়াৰে মাজতে মই এটা কথা কওঁ, যিবিলাক আমাৰ হিন্দু ধৰ্মৰ বহুত মানুহে লগুণ পিন্ধে, ব্ৰাহ্মণে পিন্ধে বুলি কথা নহয়, বহুতে পিন্ধে। তো লগুণৰনো ফলাফলটো কি, লগুণত গায়ত্ৰী জপটো কৰাৰ কাৰণে মাইণ্ড কনচেনট্ৰেশ্যনৰ কাৰণে কৰায়, কাৰণ ব্ৰেইন আল্টিমেটলি ব্ৰেইনহে মুখ্য, বাহুবল মুখ্য নহয়। সেইকাৰণে আমাৰ বেদৰ পৰা পুৰাণৰ পৰা সদায় কৈ আছে যে গায়ত্ৰী জপ চবেই কৰিব পাৰে, গায়ত্ৰী জপত মনটো স্থিৰ হয়, একাগ্ৰতা কনচেনট্ৰেশ্যন সকলোৱে সম্ভৱ পোৱা নাই। জানিব লাগিব ছেকেণ্ড কথা, ব্ৰাহ্মীণ মানুহেনো কলিযুগত পাইছেগৈ, একোৱেইটো পোৱা নাই। তো ইয়াত এডাল নাৰ্ভ থাকে, এই নাৰ্ভডালত যেতিয়া মানুহে পেচাব কৰিব যায় বা মানে লেট্ৰিনত যায়, এই লগুণডাল কাণত লয়, কাণত লয় মানে নাজানে কাৰণে নহয়, একচুৱেলি লগুণডাল ইয়াতে জোৰ পৰি থাকিব লাগে। ইয়াত যিমানেই জোৰ পৰিব আমাৰ পায়খানা কৰা এনাজটো খোল খাই যায়, বুজি পাইছে? তো গতিকে মানে কথাটো হৈছে কি, তেতিয়া কনষ্টিটিউশ্যন পাইলছটো নহয় আৰু মানে পেচাব। আপুনি কব বিচাৰে কাণৰ ফুটাটো কথাটো কৈছে, ছোৱালীৰ লগতে ল'ৰাকো আচলতে ফুটোৱাটো ফুটাব লাগে, সেইখিনি সময় ফুটাব লাগে, যেতিয়া ল'ৰাটোৰ মাত চেঞ্জ হৈছে, অলপ অলপ দাড়ি চুলি গজিব ধৰিছে, হৰমনবিলাক অলপ অলপ চেঞ্জ হৈছে, ভাল ল'ৰাবিলাকক আপোনাৰ আগৰ দিনৰ ৰাজকোঁৱৰ বুলি কথা নহয়, সাধাৰণ খেতিয়ক এজন হ'লেও ল'ৰা মানুহৰো কাণ ফুটাইছিল, যিটোৰ কাৰণে এই ডিজিজবিলাক কমি যায়। গাৰ্জেণ্টে গম নোপোৱাকে লুকাই ৰাখে, কিবা কৰে, এই বস্তুটো আল্টিমেটলি ল'ৰাটোৰ হাৰ্ম হ'লে গাৰ্জেণ্টৰেতো হাৰ্ম হয়। গতিকে মই এইটো আপোনালোকক অনুৰোধ কৰিছোঁ, কোনোবাই যদি মোৰ কথাটোত কিবা ভিত্তি থকা বুলি ভাবে, মই চবকে জোৰ দি কোৱা নাই, যদি কোনোবাই যদি ভাবে যে খৰ্গেশ্বৰ গোস্বামীৰ কথাৰ কিবা এটা যুক্তি আছে, তেন কাণ ফুটোৱাটো ভাল, কাণৰ ফুটাটো বন্ধ হৈ যাব। আৰু এটা কথা মই বুজি নাপাওঁ যে সেন্দুৰ, যে আমাৰ ইয়াতে কোৱা যে এইটো বহুত ধেমালি হয় যে বিয়াৰ পিছত মহিলাগৰাকী সেন্দুৰ ল'ব লাগে, আৰু মহিলাগৰাকী সেন্দুৰ লোৱাৰ লগে লগে আমি গম পাওঁ যে এগৰাকী বিবাহিতা মহিলা, কিন্তু বিবাহিতা পুৰুষৰ কোনো তাক মই এতিয়া মই বিয়া হোৱা নাই বিয়া নোহোৱা মোক কোনো গম নাপায়, কিন্তু ইয়াত যদি কোনোবা বিবাহ সেন্দুৰ লৈ থাকে, সেন্দুৰ আজিকালি মহিলাই নোলোৱা হৈছে, সেন্দুৰৰ কিবা বৈজ্ঞানিক ব্যাখ্যা আছে? এইটো হিন্দুত্ব ধৰ্মকে আছে, সেন্দুৰটো আমাৰ হিন্দু ধৰ্মত সেন্দুৰক একদম পতিব্ৰতাৰ প্ৰথম চিন হিচাপত কোৱা হৈছে, যে পতিব্ৰতা নাৰীৰ প্ৰথম চিনেই হৈছে সেন্দুৰ স্পষ্টকৈ ল'ব লাগে, যাতে যিকোনো মতা মানুহ এটাই যাতে তেওঁক চোৱাৰ লগে লগে গমেই পায় যে তেওঁ অলৰেডি বিবাহিত। সেইটোৱে কাৰণে সেইটো কাৰণে নহয়, মেইন কথা হৈছে কি, মানে সেন্দুৰত গন্ধক আৰু পাৰা থাকে, সেই দুটাৰ সংমিশ্ৰণতহে সেন্দুৰ হয়। তো আমাৰ মানে কি হয়, বেচিকেলি আমাৰ সমাজ ব্যৱস্থাত মাইকী মানুহক মাতৃজাতি হিচাপত গ্ৰহণ কৰা হয়, যে মাইকী মানুহে সন্তান জন্ম দিব লাগিব, সেইকাৰণে মাইকী মানুহক সাধাৰণতে কি কৰে, সদায় দক্ষিণত মূৰ কৰি শুব দিয়ে, যাতে মেগনেটিক কৰি ৰাতি শুব পাৰে, যাতে ব্লাডটো প্ৰডাকশ্যন ভালকৈ স্মুথলি হয়। আৰু ছেকেণ্ড কথা, মাইকী মানুহক যিমান পাৰে ৰঙা ড্ৰেছ পিন্ধাব লাগে, আৰু দুখীয়া মানুহক ধনী মানুহক ৰঙা খাৰু পিন্ধে, বেংগলীত লাল পলা বুলিও কয়, তো এইকাৰণেই পিন্ধে যাতে হিমগ্ল'বিনৰ ষ্ট্ৰেংথটো যাতে বাঢ়ি যায়। আৰু সেন্দুৰ ইয়াতে মই অলৰেডি কৈছোঁ যে সেন্দুৰত গন্ধক আৰু পাৰা থাকে, ইয়াতে আমাৰ এডাল নাৰ্ভ থাকে, এই নাৰ্ভডালত যদি পুৱা যদি ছবাৰ আৰু গধূলি ছবাৰ যদি সেন্দুৰখিনি লৈ এনেকৈ এনেকৈ থাকে, এনেকৈ থাকিব লাগে, তো থাকিলে মানে কি হয়, আপোনাৰ ইউট্ৰেছৰ কনচিভ হেৰিটোৰ নলীডাল মানে চামনিখিনি পৰিষ্কাৰ হয়, মানে সেইটো কোৱা অলপ দিগদাৰ হৈ যায়। তো সেইটো এটা আছে ব্যাখ্যা যিটোৰ কাৰণে মানে সেন্দুৰ পিন্ধিব লাগে, সেন্দুৰৰ যুক্তিযুক্ততাটো সেইটো কাৰণে। সেইকাৰণে আৰু যিবিলাক মানুহৰ ধৰক কেতিয়াবা আমাৰ এইটো অৱশ্যে এইটো মই আজি মই জেনেৰেলাইজ কৰি ক'ব খোজা নাই, কিন্তু তথাপিও ধৰক সন্তান বেছি যোনে ধৰক বিচাৰে বা এইটো কিবা ধৰণ সন্তান বা এনেকুৱা ধৰণৰ ৰিলেটেড প্ৰব্লেম থাকিলে সেন্দুৰটো পিন্ধিলে মানে মংগলদায়ক বুলি কোৱা হৈছে, আৰু সেইকাৰণে সেন্দুৰৰ ৰংটো ৰঙা আৰু সেন্দুৰটো সেইকাৰণে আমাৰ হিন্দু ফিলচফিত আপোনাৰ মই সেইকাৰণে হিন্দু ধৰ্ম বুলি কৈ থকা নাই, হিন্দু ফিলচফি এইকাৰণে কৈছোঁ যে আগৰ দিনত ঋষিমুনিবিলাকেই চাইণ্টিষ্ট আছিল, বিজ্ঞান মানে হৈছে বিশেষ জ্ঞান, অৰ্থাৎ য'ত কজ এণ্ড এফেক্ট এনালাইচিছটো থাকে,
এনেই বিজ্ঞান নহয়, বিজ্ঞানৰ ডেফিনেশ্যনে হৈছে য'ত কজ এণ্ড কিয় হৈছে আৰু তাৰ এনালাইচিছ, কজ এণ্ড এফেক্ট তাৰ পৰিণাম কি, এই দুইটা বস্তু যিকোনো বিষয়ত হ'লে সেইটোৱেই বিজ্ঞান। ঠিক আছে, আৰু আগৰ দিনৰ আপুনি কৈছে, আপুনি কৈছে সেন্দুৰ ল'লে মহিলাৰ কাৰণে ভাল, পুৰুষে চন্দন কিয় লয়, চন্দন ফুটেনে ল'ব লাগে লয়, সেইটো আপোনালোকৰ মানে ধৰ্মীয় নিয়ম, চন্দনৰো কথা আছে, আল্টিমেট ভিত্তি আছে, আছে আছে আছে, চন্দনৰ চন্দনৰ গুণ ইমান বেছি আছে যে চন্দনৰ বিষয়ে যদি গোটেই প্ৰগ্ৰেমটো কোৱা যায় তথাপিও শেষ নহ'ব। চন্দনৰ বগা চন্দন আৰু ৰঙা চন্দনৰ দুটা বেলেগ বেলেগ প্ৰভেদ আছে, ভাগ আছে। তো কথাটো হ'লগে, প্ৰথম কথা মই বগা চন্দনৰ বিষয়েই কৈছোঁ। বগা চন্দনটো যেতিয়া মানুহে কপালত লয়, যিবিলাক মানুহৰ টোপনি কম হয় বা সপোন দেখে বা টোপনিটো আধৰুৱা হৈ থাকে, সেইবিলাক মানুহে যা মেণ্টেলি যিবিলাক ডিপ্ৰেছড পাৰ্চন, হতাশাত আছে, মানসিক শান্তি নাই, টোপনি ভালকৈ নহয়, গাটো ৰাতিপুৱা বেয়া বেয়া লাগে, তো সেইবিলাক মানুহে আপোনাৰ বগা চন্দন গধূলিৰ পিছত পতাত পিচি এই জেগাটোত লগাব পাৰে, ইয়াত লগাব পাৰে, আৰু ইয়াত আৰু ইয়াত ইয়াত এই ঠাইখিনিত গধূলিৰ পিছত লগাওক অফিচৰ পৰা আহি পেলাই। আপোনাৰ ৰাতি টোপনিটো ভাল হ'ব আৰু মাথাটো ঠাণ্ডা ৰাখিব। বগা চন্দনে মানুহৰ মূৰটো ঠাণ্ডা থাকে আৰু টোপনি ভাল হয়, খং কমায়, ধৈৰ্য সহ্য গুণটো বঢ়ায়, আৰু লিভাৰৰ কাৰণে ভাল, আৰু বসন্তৰ কাৰণে ভাল, আৰু ভোক লাগে, আৰু বগা চন্দনে মেমৰি কেপাচিটিটো খুব বেছি তীক্ষ্ণ কৰে। সেইকাৰণে যিবিলাক ল'ৰা ছোৱালীক ভাল ৰিজাল্ট কৰাম বুলি মাক বাপেকে ভাবি থাকে, তেওঁলোকে পৰীক্ষাৰ আগত এনেকুৱা বগা চন্দনৰ টুকুৰা, অৰিজিন চন্দন গুৱাহাটীত খুব কম পায়, নাপায় বুলিবই পাৰি, সেইটো গভমেণ্ট এম্পৰিয়ামত চেন্নাই টেন্নাইৰ ফালে পাব, অৰিজিন বগা চন্দনৰ টুকুৰা এটা ইয়াতে লোকেট কৰি খোলাকৈ পিন্ধাব, যাতে তাৰ গুণটো পাই থাকে, আৰু দুমাহ তিনিমাহৰ মূৰে মূৰে কটাৰীৰে এনেকৈ ৰুকি ৰুকি দিব, দিলে অৰিজিন চন্দনৰ সদায় গুণ পাই থাকিব। বগা চন্দন আপোনালোকে নিজে দেখিছে যে ছাউথ ইণ্ডিয়ান আই এছ অফিচাৰবিলাকে গোটেই কপালখনে লয়, মাথা ঠাণ্ডা থাকিলেহে সৃষ্টি হ'ব, মাথা ঠাণ্ডা থাকিলেহে ক্ৰিয়েশ্যন হ'ব, মেমৰি কেপাচিটি শ্বাৰ্প হ'ব, দুমাহ তিনিমাহ আগত পঢ়া বস্তুটো পৰীক্ষাৰ দিনাখন যদি নাই পৰা মনত পৰি যাব। গতিকে বগা চন্দন আপোনালোকে ল'ৰা ছোৱালীকো দিয়ক, আৰু যিবিলাক মানুহৰ ধৰক লিভাৰৰ প্ৰব্লেম বা ড্ৰিংক চিংক জাতীয় প্ৰব্লেম, আৰু এটা মই কথা কওঁ, যিবিলাক মানুহে ধৰক মদটো এৰিবই নোৱাৰা হৈছে, সেইবিলাক মানুহেও বগা চন্দনৰ যদি গুণ পাই থাকে, লাহে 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 মদৰ প্ৰতি এটা অনীহা ভাৱ আহে। এনেকুৱা বহুতখিনি কথা থাকে, যিখিনি কথাৰ কাৰণে বগা চন্দনৰ ইমান বেছি গুণ আছে যে বগা চন্দন ষ্টুডেণ্টক মেইনলি দিয়ক, তাৰ বাহিৰা ধান্দাবিলাক কমি যাব, ফুল মাইণ্ড কনচেনট্ৰেচন হ'ব। সচৰাচৰ এইটো বহু মহিলাই ভাল পাব যে নিজৰ স্বামী মদ খাই তেওঁ মদৰ পৰা এৰুৱাব বিচাৰিছে। ছেকেণ্ড ৰঙা চন্দনৰ কথাও আছে, বগা চন্দন কি কৰিলে কেনেকৈ মদৰ পৰা এৰিব পাৰে, মদৰ প্ৰতি আসক্তিটো কেনেকৈ হ্ৰাস পাব পাৰে? একো নাই, আপোনাৰ মানে মানে বগা চন্দনৰ টুকুৰা অপেন খোলাকৈ এটা গলত ভিতৰত থাকিব, কোনো দেখা নাপায়, তেওঁ গুণটো পাই থাকিব। বগা চন্দনৰ গুণটো পাই থাকিলে লাহে লাহে তেওঁ লিভাৰৰ কাৰণেও ভাল, আৰু তেখেত ভোক লগা ক্ষমতাটো বাঢ়িব, আৰু নিচাজাতীয় বস্তুটোতে আসক্তিটো অকণমান কমে। হয়, ছেকেণ্ড কথাটো হ'লগে, মেমৰি কেপাচিটিটো ভাল হ'ব, খং কমিব, ধৈৰ্যটো বহুত বাঢ়ে, আৰু আটাইতকৈ ডাঙৰ কথা এইটো আমাৰ জ্যোতিষ শাস্ত্ৰ মতে, বগা চন্দনক গুণ পালে ৰাহু পলাই যায়। ৰাহুৱে মানুহক সদায় চালনা কৰে, মিছগাইড কৰে, ৰাহুৰ মহাদশাত টেলেণ্ট থাকিলেও প্ৰকাশ নাপায়। ঠিক আছে, সেইকাৰণে মই এইখিনি আৰু এটা বাণিজ্যিক বিৰতি ল'ব লাগিব। মই ৰাহুৰ ৰঙা চন্দনৰ কথা যাম, মই ৰাহুতকৈ মই বেছি গুৰুত্ব পাম যে বিজ্ঞান ভিত্তিত কি আছে, আৰু আমি আপুনি খগেশ্বৰ গোস্বামী এই পৰ্যন্ত গোটেইখিনি সামগ্ৰীৰ ওপৰত বৈজ্ঞানিক ভিত্তিটো আগবঢ়াই দিছে, আৰু মানে বৈজ্ঞানিক ভিত্তিৰ ভিত্তিত মানুহে আচলতে এইবোৰ ব্যৱহাৰ কৰাটো প্ৰয়োজনীয় হয়নে সেয়া জনাটো দৰকাৰ। আমি আৰু কথা পাতিম, আৰু বহু কথা পাতিব, তামোল পানীত কিয় খাব লাগে, মই পুনৰ কৈছোঁ দৰাই কিয় ৰুমাল লৈ পেলাই ওলাই যাব লাগে, লেম্পটো কিয় লৈ যায়, এইবিলাকৰ ওপৰত আমি কথা পাতিম, কিন্তু এইখিনি অলপ এটা সৰু বাণিজ্যিক বিৰতি। আমি স্পষ্টভাৱে আলোচনা কৰি আছোঁ যে হিন্দুত্ব ধৰ্ম নে বিজ্ঞান, আমি তাক লৈ আমাৰ লগত জ্যোতিষৰত্ন খগেশ্বৰ গোস্বামী আছে, তেখেতে বিভিন্ন প্ৰশ্নৰ উত্তৰ দিছে আৰু তেওঁ ব্যাখ্যা কৰিব বিচাৰিছে হিন্দুত্ব প্ৰকৃততে ধৰ্ম বুলি ক'লে ভুল হ'ব, হিন্দুত্ব প্ৰকৃততে বিজ্ঞানহে। এক বিৰল মহাজাগতিক দৃশ্য ইতিমধ্যে আকাশত দেখা গৈছে, আমি পুনৰ
গুৱাহাটীৰ আকাশত বিশেষকৈ ডি ৱাই 365 ষ্টুডিঅ'ৰ পৰা আমি বাহিৰত কেমেৰা লাইভ টেলিকাষ্ট দেখুৱাবলৈ চেষ্টা কৰিছোঁ। চন্দ্ৰৰ বৰ্তমান ক্ৰমাত চন্দ্ৰ ডাঙৰ উজ্জ্বল হৈ গৈছে, আমি সচৰাচৰ দেখা চন্দ্ৰতকৈ 30% উজ্জ্বলত লগা গৈছে চন্দ্ৰৰ, আৰু আমি যি দেখোঁ চন্দ্ৰ দেখোঁ তাতকৈ 14% বৃদ্ধি পাইছে। এইটো বিৰল দৃশ্য, প্ৰায় 100 বছৰৰ পিছত এনে দৃশ্য দেখা গৈছে আজি মাঘী পূৰ্ণিমা, লগতে চন্দ্ৰগ্ৰহণ। আমাৰ লগত থকা জ্যোতিষৰত্ন খগেশ্বৰ গোস্বামীয়ে আহ্বান জনাইছে যে 8:42 পিছতে, 8:40 পিছতে, ইতিমধ্যে সময় হৈ গৈছে, 8:40 পিছতে ৰাতিৰ আহাৰ প্ৰস্তুত কৰিবলৈ, আগতে প্ৰস্তুত কৰিব নালাগে, পৰাপক্ষত এতিয়া খাব নালাগে বুলি তেখেতে পৰামৰ্শ আগবঢ়াইছে। আমি দেখা পাইছোঁ যে প্ৰকাণ্ড ৰূপত এতিয়া চন্দ্ৰটো দেখা পাইছে, আৰু আজি যে মাঘী পূৰ্ণিমা, আজি যে চন্দ্ৰগ্ৰহণ হ'ব, এই কথা হিন্দু শাস্ত্ৰই আগতেই কৈ দিছিল, পঞ্জিকাত আগেই কৈ দিছিল। গতিকে আমি স্বাভাৱিকতে প্ৰশ্ন কৰিব বিচাৰিছোঁ, হিন্দুত্ব ধৰ্মলৈ বিজ্ঞান আৰু কাৰ্যতে প্ৰমাণিত হৈছে হিন্দুত্ব বিজ্ঞান। আমি এই সমগ্ৰ অনুষ্ঠানটোৰ মাজত এই সমগ্ৰ দৃশ্য, চন্দ্ৰৰ এই ৰূপটো আমি দেখুৱাই দিবলৈ চেষ্টা কৰিম। জ্যোতিষৰত্ন খগেশ্বৰ গোস্বামীয়ে লগতে কৈছে যে এতিয়া যিহেতু সময় হৈ গৈছে, 7:40 পাৰ হৈ গৈছে, এতিয়া প্ৰতিজন ব্যক্তিক গা ধুবলৈ তেওঁ পৰামৰ্শ আগবঢ়াইছে। গা ধুলে ভাল, গা ধোৱাৰ পিছত তেতিয়া গা ধুলে পবিত্ৰতা হয় বুলি, চন্দ্ৰগ্ৰহণৰ পিছত গা ধুব লাগে, আৰু এতিয়া তেওঁলোকে আহাৰ গ্ৰহণ কৰিব পাৰে বা ৰাতিৰ আহাৰ এতিয়া প্ৰস্তুত কৰিব পাৰে। মই কথা পাতি আছোঁ হিন্দুত্ব ধৰ্মনে বিজ্ঞান। খগেশ্বৰ গোস্বামী, মই এইখিনিতে আৰু এটা প্ৰশ্ন কৰিব বিচাৰোঁ, আমি ৰঙা চন্দনৰ গুণৰ কথা কৈছিল, সেইখিনি সম্পূৰ্ণ কৰিম। আচ্ছা, তাৰমানে মই এতিয়া প্ৰথমতে কৈ আছোঁ যে বগা চন্দনে মানুহৰ খং কমায়, ধৈৰ্য সহ্য শক্তি বঢ়ায়, লিভাৰৰ কাৰণে ভাল, পেচেঞ্চটোৰ কাৰণে ভাল, যৌন ক্ষমতাটো ষ্টেণ্ডাৰ্ড ৰাখে, কণ্ট্ৰল ৰাখে, মেমৰি কেপাচিটি ভাল, লিভাৰৰ কাৰণে ভাল, নিচাজাতীয় বস্তুৰ প্ৰতি আকৰ্ষণ কমে, মাইণ্ড কনচেনট্ৰেশ্যন হয়, গোটেইখিনি গুণেই মই কৈ আছোঁ। আৰু বহুত গুণ আছে যিখিনি কোৱা ইমান ইয়াতে ইমান কম টাইমত নোৱাৰি, ঠিক। কিন্তু এতিয়া আমি আহি গ'লোঁ ৰঙা চন্দনত। প্ৰথম কথা, ৰঙা চন্দনক মানুহে এইকাৰণেই ব্যৱহাৰ কৰে, যিবিলাক মানুহ শাৰীৰিকভাৱে দুৰ্বল, সঘনাই মানে চৰ্দি কাহ বা বেমাৰ বা এলাহ বেছি, সেইবিলাক মানুহে যিমান পাৰে ৰঙা কাপোৰ পিন্ধিব লাগে। আপোনালোকে আমাৰ মন কৰিব যে আমাৰ হিন্দু ধৰ্মৰ মন্দিৰৰ সন্ন্যাসী কামাখ্যা চামাখ্যাত যাব চব ৰঙা পিন্ধে। ৰঙাৰ পৰা মানুহৰ পেচেঞ্চটো বাঢ়ে আৰু শৰীৰৰ হিমগ্ল'বিনত এইটো ছাপৰ্ট পাই থাকে তেজৰ। সেইটো কাৰণে আমাৰ মেক্সিমাম মঠ মন্দিৰৰ সন্ন্যাসীবিলাকে ৰঙা পিন্ধে, যাতে ধৈৰ্য সহ্য ক্ষমতাটো থাকে আৰু হিমগ্ল'বিন ব্লাড ৰেজিষ্টেঞ্চটো ইনটেক্ট থাকে মানে। ছেকেণ্ড কথা, যিবিলাক মানুহ শাৰীৰিকভাৱে দুৰ্বল, অলপ ছেক্সুৱেলিও ধৰক অলপ দুৰ্বল, সেইবিলাক মানুহে ৰঙা চন্দনৰ ফুটটো ৰেগুলাৰ ল'ব পাৰে, ইয়াত ল'ব, ইয়াত ল'ব, ইয়াত ল'ব, এইবিলাক বস্তুৰ ক্ষেত্ৰত মানে তেওঁ মানুহজনৰ জোশ উদ্যম, যিবিলাক মানুহ এলাহ বেছি, যিকোনো কাম কাইলৈ যাম পৰহিলৈ কৰিম বা এলাহ কৰে, সেইবিলাক মানুহৰ যৌৱন উভতাই আনিবৰ কাৰণে ৰঙা চন্দনটো ব্যৱহাৰ কৰাটো মানে আমি মানে কৈছে। কৈছে আৰু এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ, গো হত্যাৰ প্ৰতিবাদ হৈছে, গো হত্যা হ'ব নালাগে বুলি কৈছে, গোবৰ, গোবৰক বহুতে এইটো ঔষধ বুলি ভাবিব, যে গোবৰৰ কিবা গুণাগুণ আছেনে? আছে, আছে। এতিয়া গোবৰৰ ঠিক আছেনে, আপুনি কেৱল গোবৰৰ কথাটো ক'ব যাওঁতে আপুনি গৰুলৈকে প্ৰথম যাব লাগিল। আমাৰ যে হিন্দু ধৰ্মত গোক মাতা হিচাপত পূজা কৰে, ইকুইভেলেণ্ট টু গড বুলি কয়, গৰুৰ ইমান বেছি গুণ আছে যে আপোনাৰ, যেতিয়া আপোনাক মই ইয়াৰ মাজতে কওঁ যে আমাৰ একাদশী, অমাৱস্যা এইবিলাকত আপোনাৰ, আমাৰ হিন্দু মানুহে মানুহে লঘোণ থাকে। লঘোণ কিয় থাকে? সূৰ্য পৃথিৱীৰ লগত পুষ্যা নক্ষত্ৰটো এনেকুৱা এটা ডাইৰেকশ্যনত থাকে যে সেইখিনি সময়ত সূৰ্যৰ পৰা যিটো ৰে আহে, সেই ৰেটো পুষ্যা নক্ষত্ৰৰ থ্ৰুদি পৃথিৱীলৈকে আহোঁতে আমাৰ ওজন লেয়াৰে সেই বস্তুটো হায়েষ্ট কৰ্কট মানে কৰ্কট ৰেটো বেছিকৈ আহে। সেই একাদশী তিথিত পুষ্য নক্ষত্ৰৰ কাৰণে হায়েষ্ট ৰেটো আহে, যিটো আপোনাৰ কি হয়, আপোনাৰ নৰ্মেল আমাৰ ওজন লেয়াৰটোৱে চেকিব নোৱাৰে। সেইকাৰণে আমাৰ একাদশীত আমাৰ গোটেই বস্তুবিলাকত কেঞ্চাৰৰ ফৰ্মটো হয় বুলি কয়, যিটোৰ কাৰণে একাদশী অমাৱস্যাত মানুহে ভাত নাখায়, লঘোণ থাকে। ছেকেণ্ড কথা, পূৰ্ণিমাৰ দিনা সাগৰৰ জোৱাৰ ভাটা উঠে, অৰ্থাৎ আমাৰ তেজটো পানীৰ লগত সম্পৰ্ক, সেইকাৰণে মানুহৰ প্ৰেচাৰ টেচাৰ হাই হৈ যাব পাৰে বুলিও পূৰ্ণিমাৰ দিনা মানুহ গোবৰৰ কথা কৈছোঁ। এতিয়া শুনক, এতিয়া প্ৰথম কথা হৈছে কি, গোবৰ, গোবৰ আৰু পেচাব, এই দুইটাৰ বেছিক কথা হৈছে কি, গোবৰটোৰ আটাইতকৈ যিটো ডাঙৰ গুণ সেইটো হৈছে সি বেক্টেৰিয়া এবজৰ্ব কৰে আৰু আপোনাৰ কি কৰে, কেঞ্চাৰৰ যিটো ৰে আহে সূৰ্যৰ পৰা সেইটো সি এবজৰ্ব কৰে। আজি মডাৰ্ণ ছায়েন্সে এতিয়া আমাৰ মানে নে নামানে মই নাজানো, কিন্তু আমাৰ আগৰ দিনত ইভিন খোৱা ধানটো সদায় খায় যে মানুহে, ধান সেইকাৰণে ধান আপোনাৰ চোতালত মেলি দিয়াৰ আগতে গোবৰে দি চোতালখন মেচি লৈছে, মুচি লৈছিলে, আৰু ঘৰ তৰবিলাক সদায় গোবৰ দি ধুইছিল। আজিকালি ফেনাইল ওলাইছে, গোবৰে কিয় ধুইছিল, ঘৰখন কিয় বুজিছিল, কাৰণ কিয়, কাৰণে গোবৰে হায়েষ্ট আপোনাৰ কি কৰে, বেক্টেৰিয়া এবজৰ্ব কৰে আৰু আপোনাৰ যিমান ধৰণৰ নতুন কিবা যদি ওচৰলৈকেও আহে সেই বস্তুটো নাশ কৰে। সেইকাৰণে আমাৰ গোবৰ পানী ছিটিয়াই বা গোবৰ দি হেৰি কৰে আৰু যিবিলাক মানুহৰ
মানে কি কয় মানে মই ক্যান্সার বলে ডাইরেক্টলি কব খোঁজা নাই যাক মানুষে ভাবে যে মানে নিরা নিরোগী হয়ে বহুত বছর থাকিব খোঁজো সেইবিল মানুষে গরুর পেশাবটো চারি চামুচ লৈ চারি চামুচ পানি লৈ সপ্তাহত তিনিদিন চারিদিন খাব পারে মই খরচ খরচ আমি দেখাইছো আমি মাজৰ স্ক্রিনৰ মাজত আমি দেখাইছো যে আমাৰ ষ্টুডিঅ'ৰ ওপৰত দেখাইছো লাইভ টেলিকাস্ট গুৱাহাটীৰ পৰা আমি এনে ধৰণে চন্দ্ৰ দেখা পাইছো চন্দ্ৰগ্ৰহণ প্লাছ মাঘী পূৰ্ণিমা দুইটাৰ মাজত এই দৃশ্য আমি দেখা পাইছো আপুনি পুনৰ দৰ্শকসকলক ক'ব নেকি যে এতিয়া কি কৰিব লাগে চন্দ্ৰগ্ৰহণ এতিয়া প্ৰায় সমাপ্ত হৈছে কি কৰিব পাৰি এতিয়া 8:40ত আমাৰ জ্যোতিষশাস্ত্ৰ গণনা মতে 8:40ত আমাৰ এই গণনাৰ লাষ্ট ক্ৰিয়াখিনি শেষ হৈ যাব যেনেকে ফেনৰ চুইচটো বন্ধ কৰাৰ পিছতো ফেনৰ বতাহটো কিছু সময় গৈ থাকে ঠিক তেনেকে মানে সূৰ্যৰ পৰা অহা ৰেবিলাক শেষ হৈ গ'লেও মানে গ্ৰহণ শেষ কিন্তু গ্ৰহণৰ পাৰ্শ্বক্ৰিয়া যিখিনি সেইখিনি 8:40লৈকে থাকে গতিকে 8:40 হোৱাৰ পিছত মই এতিয়া নাজানো কিমান 8:40ৰ পিছত মানুহখিনিয়ে গা চা ধুব লাগে গা ধুলে মানে কি হয় ইয়াৰ পৰা যিটো বস্তু হেৰি হয় এইটো চাফ পবিত্ৰতা আহে তাৰমানে গতিকে গা ধোৱাটো মংগলদায়ক আৰু বাকী মই আৰু এটা বস্তু সুধিব বিচাৰিছোঁ যে আমি সৰুতে শুনিছিলোঁ তামৰ বাচনত পানী খাব লাগে সেইটো কিবা ধৰ্মীয় কথা নে বিজ্ঞানৰ কথা আছে নহয় নহয় প্ৰথম কথা তাম আপোনাৰ গংগা নদীক আমাৰ হিন্দু ধৰ্মত ভগৱানৰ লগত তুলনা কিয় কৰিছে গংগাৰ চৰ্চটোত ডাঙৰ তামৰ খনি আছে তামৰ আটাইতকৈ ডাঙৰ যিটো গুণ সেইটো হৈছে সি বেক্টেৰিয়াবিলাক এবজৰ্ভ কৰে আৰু যদি পানীত যদি কিবা এক্সট্ৰা মিনাৰেলছ যিবিলাক মানে আমাৰ শৰীৰৰ কাৰণে হানিকাৰক সেই গোটেইখিনি হেৰিখিনি তাৰমানে তামে মানে নিউট্ৰেলাইজ কৰে মানে নিউট্ৰেল মানে শৰীৰৰ কাৰণে গ্ৰহণযোগ্য কৰি তোলে সেইকাৰণে আগৰ দিনত ঋষিমুনিবিলাকে খোজ চোজ কাঢ়ি ঘূৰি ফুৰিছিল কাৰণে নাদ নদীৰ পানীখিনি সি কুমণ্ডলত ৰাখিছিল কুমণ্ডলো ইটছেল্ফ তামৰ এটা পাত্ৰ হয় সেইকাৰণে যিবিলাক মানুহে ল'ৰা ছোৱালীৰ নিৰোগী স্বাস্থ্য কামনা কৰে সেইবিলাক মানুহে ডাঙৰ তামৰ বাচনত তুলসী পাত দি পেলাই পানীটো 2-3 ঘণ্টা ৰখাৰ পিছত ল'ৰা ছোৱালী খুৱাব পাৰে সেইখিনি সোনকালে হজমো হ'ব পেটৰ কাৰণে ভাল আৰু আটাইতকৈ ডাঙৰ কথা আজিকালি আমাৰ চহৰৰ পানীবিলাকত যিবিলাক কেমিকেল মিক্স হয় সেই গোটেইখিনি মানে তাত আপোনালোকে একুৱাগাৰ্ডৰ পৰাই উলিয়াব লাগিলে একুৱাগাৰ্ডৰ পৰা উলিয়াই পেলাই প্লাষ্টিকৰ বটলত ৰখাত কৰি আপোনালোকে তামৰ বাচনত ৰাখক ঠিক আছে মোৰ সময় শেষ হৈ আছে যথেষ্ট খৰচ গোস্বামী শেষত এটা মই আৰু এদিন আপোনাৰ লগত দীঘলীয়াকৈ পাতিম মানে সৰু কথা জানিব বিচাৰিছোঁ যে আমাৰ হিন্দু ধৰ্মত এটা কথা শংখ শংখ এটা থাকে যে পূজা পাৰ্বণ কৰিলে শংখটো ফুৱাই দিব লাগে আৰু আমিও দেখোঁ যে বহু মানুহে ৰাতিপুৱা শুই ভগৱান যেতিয়া পূজা কৰে শংখ ফুৱায় কিবা তাত হিন্দুত্বত ধৰ্মৰ বিজ্ঞানী আছে এইটো এটা বৈজ্ঞানিক কাৰণ আমাৰ ৰাতিপুৱা গা ধুই উঠি পেলাই সদায় শংখ ফুকুৱাব লাগে শংখ ফুকালে কি হয় এটা এনভাইৰনমেণ্টত এটা ভাইব্ৰেশ্যন হয় আপোনালোকে মন কৰিব হয়তো এতিয়ালৈকে মন কৰা নাছিল শংখ ফুকালে ওচৰতে কুকুৰ থাকিলে সি ফুকিবই হ্যাঁ তো শংখই মেইনলি মানুহৰ হাৰ্টৰ এণ্টায়াৰ হেৰিটোৰ কাৰণে ভাল মানে মেইনলি শংখ হাৰ্টৰ কাৰণেই মানুহে ফুকাব লাগে এটা ভাইব্ৰেশ্যনৰ সৃষ্টি ভাইব্ৰেশ্যন আৰু এইটো হাৰ্টৰ কাৰণে ভাল কাৰণ যিখিনি বতাহ উলিয়াই দিয়া যায় সেইটো হাৰ্টৰ কাৰণেও ভাল গতিকে যিবিলাক মানুহৰ সাধাৰণতে অলপমান মানে হাৰ্টটো উইক বুলি নিজে ভাবে সেইটো ডক্তৰী তেওঁলোকে ট্ৰিটমেণ্ট লওক কিন্তু আমাৰ ঘৰুৱা পৰম্পৰা হিচাপত এতিয়া নিজে ফুৱালে ভাল নে ফুকাব নিজে ফুকাব লাগে সেইটো কিন্তু মাইকী মানুহে নালাগে এইটো স্পেচিয়েলি মাইকী মানুহৰ ক্ষেত্ৰত এইকাৰণে কৰা নাই কাৰণ মাইকী মানুহৰ প্ৰেগনেঞ্চিৰ কথা কিছুমান থাকে সেইকাৰণে শাস্ত্ৰমতে মাইকী মানুহে মানে চন্দ এই হেৰি শংখ ফুকুৱাব নালাগে কিন্তু মতা মানুহে গা দি উঠি সদায় শংখ ফুকালে হাৰ্টৰ কাৰণেও ভাল আৰু হাৰ্টৰ কাৰণে ৰুদ্ৰাক্ষ বস্তুটোও ভাল ৰুদ্ৰাক্ষৰ বিষয়ে মই আপোনালোকক চমুকে কৈছোঁ সময় নাই চাগে ৰুদ্ৰাক্ষটো এটা এনেকুৱা বস্তু যদি অৰিজিনেল ৰুদ্ৰাক্ষ পায় ৰুদ্ৰাক্ষটো যেতিয়া বডিত টাচত আহে সেই স্পৰ্শ হোৱাৰ লগে লগে দেহত এটা বৈদ্যুতিক চুম্বকীয় প্ৰবাহ সৃষ্টি হয় মেগনেটিক এটা হেৰি হয় যিটোৰ কাৰণে মানুহজনৰ বডিটোত ষ্টিমুলেট হৈ যায় মেইনলি আপোনাৰ আমাৰ ৰুদ্ৰাক্ষই মানুহৰ ব্লাড প্ৰেছাৰত কণ্ট্ৰল কৰে ব্লাড প্ৰেছাৰ বেলেঞ্চত ৰাখে দুৰ্বল যদি দুৰ্বল ফিল হৈ থাকে সেইটো কমায় আৰু যদি খুব কম বয়সতে মানুহজনে বাৰ্ধক্য হ'ব ধৰিছে বুঢ়া হ'ব ধৰিছে সেইটোৰ কাৰণে ভাল আৰু স্পেচিয়েলি ভাল হাৰ্টৰ কাৰণে আৰু আৰু নাৰ্ভিং ছিষ্টেমটো যদি দুৰ্বল হয় তেতিয়াহ'লেও আপোনাৰ মানে মানে এইটো মানে ৰুদ্ৰাক্ষ পিন্ধিব পাৰে আৰু ৰুদ্ৰাক্ষ লগাব বিচাৰোঁ কিন্তু মই কোনটো আচল ৰুদ্ৰাক্ষ কোনো ইয়াতে কথা আছে এতিয়া যিবিলাক মানুহে মানে ধৰক মানে লক্ষ্য সবৰে বেলেগ বেলেগ এতিয়া কোনোবা মানুহে বিচাৰে যে মই লাকী হ'ব খোজোঁ মই য'ত হাত দিম তাতেই হ'ব লাগিব মই যিটো মানুহক ৰিকুৱেষ্ট কৰিম সি মোৰ পেলাব নোৱাৰে সেইটো একমুখী ৰুদ্ৰাক্ষ পিন্ধিলে পাৰ্চনেলিটিটো ইমান বেছি এট্ৰাকশ্যনলৈকে কনভাৰ্ট হয় মই যাম বাৰু কিন্তু কোনটো ৰুদ্ৰাক্ষ মই কেনেকৈ এইটো অৰিজিনেল হয় এইটো মই কেনেকৈ চিনি পাম অৰিজিন ৰুদ্ৰাক্ষৰ প্ৰথম কথা গুৱাহাটীত খুব কম আছে মই নাজানো ইয়াতে পায় নে নাপায় অৰিজিন ৰুদ্ৰাক্ষ পোৱাৰ হেৰিটো হৈছেগৈ আপোনালোকে ৰুদ্ৰাক্ষৰ যদি ধৰক 4-5টা আনিছে তেনেহ'লে আপোনালোকে প্ৰথম কথা পানীত তিয়াই দিব যদি পানীত তিয়াই দিলে ডুব যায় তেতিয়া গম পাব যে
আৰম্ভণিতে এইকেইটা ঠিকে আছে, আৰু যদি চাৰি পাঁচটা আনিছে তাৰ এটা বা দুটা আপুনি টাবত পানী দি তিয়াই থৈ দিব, কেইদিনমান পিছত তাৰ গুজালি ওলাব, গুজালি ওলালে গম পাব যে সেইটো পাৰ্চেণ্টেজটো ঠিকে আছে। গতিকে এই প্ৰাৰম্ভিক এই দুটা আছে, তাত বাদ দি আপোনাৰ ছায়েন্স টেকনলজিয়েতো বস্তুটো এনেও কৰিব পাৰিব। ঠিক আছে, মই খগেশ্বৰ গোস্বামী মই আজি আৰু সময় দিব নোৱাৰিম, মই আজি খগেশ্বৰ গোস্বামী কথা পাতি ভাল লাগিল। আমি ইতিমধ্যে দেখিছোঁ চন্দ্ৰ সম্পূৰ্ণৰূপে ডাঙৰ আকাশত দেখা গ'ল, 14% উজ্জ্বলতা দেখা, 14% ডাঙৰ দেখা গৈছে, 30% উজ্জ্বলতা দেখা গৈছে। DY365ৰ ষ্টুডিঅ'ৰ বাহিৰৰ পৰা এই দৃশ্য আমি বন্দী কৰিছোঁ। দৰ্শকক অনুৰোধ জনাম, আপোনালোকে ইচ্ছা কৰিলে এতিয়া ঘৰৰ বাহিৰলৈ গৈ পেলাই এই বিৰল দৃশ্য চাব পাৰিব। প্ৰায় 100 বছৰৰ পিছত এনে এক দৃশ্য দেখা গৈছে, চন্দ্ৰ 14% ডাঙৰ হৈছে, 30% উজ্জ্বলতা হৈছে। আৰু আমি এই অনুষ্ঠানত হিন্দুত্ব ধৰ্মলৈ বিজ্ঞান তাৰ ওপৰত আলোচনা কৰিলোঁ। খগেশ্বৰ গোস্বামী, জ্যোতিষ ৰত্ন খগেশ্বৰ গোস্বামীয়ে ব্যাখ্যা আগবঢ়ালে যে হিন্দুত্ব ধৰ্ম নহয়, হিন্দুত্ব প্ৰকৃততে বিজ্ঞানে। যি কি নহওক, আমি অনুৰোধ জনাম যে এই বিৰল দৃশ্য সকলোৱে চাওক, আৰু ইয়াকে কৈ অনুষ্ঠানৰ পৰা বিদায় দিছোঁ। পুনৰ খগেশ্বৰ গোস্বামীৰ সৈতে এনেধৰণৰ অনুষ্ঠান আকৌ ষ্টুডিঅ'ত কৰাৰ আমি প্ৰতিশ্ৰুতি দি বিদায় লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি।